Welcome everyone. Welcome to another class on modern history. So আজি আমি এটা modern history lecture কৰিম. এটা introductory lecture টাইপৰে হ'ব কি modern history পঢ়িবৰ কাৰণে কোনবোৰ strategy আমি use কৰিব লাগে, history পঢ়িবৰ কাৰণে আমি কোনবোৰ strategy use কৰিব লাগে. So this class is basically like a introductory class and তাৰ লগতে আমি এটা বহুত important topic আজি cover কৰিম modern history. ঠিক আছে? তো I am Nishant Kashyap welcoming you to a class from Csap Ias Academy. ঠিক আছে? তো আমি আজি modern history এটা lecture চাম. So first, মই এটা বস্তু basic before we start this discussion of modern history, মই তোমালোকক history পঢ়া এটা strategy এটা বুজাব খুজিছোঁ. ঠিক আছে? এটা বহুত মানুহে ভাবে কি history এটা বহুত boring subject হয়. ঠিক আছে? বহুতৰ লাগে কি history বহুত বেছি dates আছে, বহুত বেছি timelines আছে, বহুত বেছি নাম আছে. History একেবাৰে সবতছে interesting subject হয় history. And সবতছে important subject বুলি মই ক'ব পাৰোঁ history হয়. এটা history মানুহে যে bore পায় ন, তাৰ main কাৰণটো হ'ল because মানুহে পঢ়িব নাজানে. History পঢ়িব কেনেকৈ লাগে বা আমি যোনবিলাক traditional pattern শিকিছোঁ, history কেনেকৈ পঢ়িব লাগে, those are wrong. ঠিক আছে? হিষ্ট্ৰী পঢ়া যোনটো পেটাৰ্ণ হয় সেইটো বহুত বেলেগ হয়. অলপ এপ্ৰ'চটো অলপ আমি যদি বদলাই দিওঁ, হিষ্ট্ৰী ইজ দ্য মষ্ট ইণ্টাৰেষ্টিং ছাবজেক্ট. ঠিক আছে? ইটছ মাই ডিউটি টু মেক হিষ্ট্ৰী ইণ্টাৰেষ্টিং ফৰ ইউ গাইজ. তোমালোকে জাষ্ট ফ'ল' কৰা, কেনেকৈ মই বুজাই যাম, এণ্ড দেন তোমালোকে নিজে ক'বা কি হিষ্ট্ৰী কিমান ইণ্টাৰেষ্টিং ছাবজেক্ট এটা হয়. ঠিক আছে? তো বেচিকলি মই তোমালোকক এটা ষ্ট্ৰেটেজি দিব খুজিছোঁ আজি কি হিষ্ট্ৰী কেনেকৈ পঢ়িব লাগে. ঠিক আছে? এতিয়া বেচিকলি মানুহবিলাকে হিষ্ট্ৰী কেনেকৈ পঢ়ে, বেছিভাগ মানুহে হিষ্ট্ৰী পঢ়ে কি নৰ্মেল মানুহে পঢ়িব কি ডেটছবিলাক মুখস্থ কৰিব ট্ৰাই কৰিব, হিষ্ট্ৰী মুখস্থ কৰিব ট্ৰাই কৰিব, ইভেণ্টছবোৰ মুখস্থ কৰিব ট্ৰাই কৰিব. সেনেকৈ তোমালোকে হিষ্ট্ৰী পঢ়িব নোৱাৰা বিকজ ইমান বেছি ডেটছ আছে, ইমান বেছি ইভেণ্টছ আছে. উই আৰ টকিং এবাউট থাউজেণ্ডছ অফ ইয়াৰ্ছ. ঠিক আছে? তো ইমানখিনি বস্তু আমাৰ মাইণ্ডে ষ্ট'ৰে কৰিব নোৱাৰে, হয়নে নহয়? তো যেতিয়া আমাৰ মাইণ্ডে সিমানখিনি বস্তু ষ্ট'ৰে কৰিব নোৱাৰে তেতিয়া আমি অবভিয়াছলি আমাৰ ব'ৰে লাগিব বস্তুটো পঢ়ি পেলাই. আৰু সেই বস্তুটো আমি ইণ্টাৰেষ্টিং কৰিব পাৰোঁ. ইণ্টাৰেষ্টিং কেনেকৈ কৰিব পাৰোঁ মই দুটা বস্তু তোমালোকক ক'ম. ঠিক আছে? যেতিয়া হিষ্ট্ৰী পঢ়িব বহা ন, নিজৰ লগত দুটা বস্তু লৈ ল'বা সদায়. এটা হ'ল টাইম লাইন বনাই পেলাই হিষ্ট্ৰী পঢ়িম, ছেকেণ্ড মেপ ইউজ কৰি হিষ্ট্ৰী পঢ়িম. কেনেকৈ মই বুজাই দি আছোঁ. ঠিক আছে? তোমালোকে ইয়াতে চাই থাকা. প্ৰথম আমি হিষ্ট্ৰীৰ যিটো চিলেবাছ হয় সেইটো ডিভাইড কৰিব শিকিব লাগিব. হিষ্ট্ৰী চিলেবাছটো আমি কেনেকৈ ডিভাইড কৰোঁ. ঠিক আছে? এতিয়া যেতিয়ালৈকে আমি চিলেবাছ, বহুত মানুহে চিলেবাছটোৱে নাজানে কি কেনেকৈ পঢ়িব লাগে হিষ্ট্ৰী. এতিয়া হিষ্ট্ৰী বেচিকলি আমি তিনিটা পাৰ্টত ডিভাইড কৰোঁ. হিষ্ট্ৰী আমি তিনিটা পাৰ্টত ডিভাইড কৰোঁ. এটা হ'ল এনচিয়েণ্ট হিষ্ট্ৰী, এটা হ'ল মিডিয়েবল হিষ্ট্ৰী এণ্ড এটা হ'ল মডাৰ্ণ হিষ্ট্ৰী. ঠিক আছে? তো বহুত মানুহে এইটোৱে নাজানে কি হিষ্ট্ৰী কেনেকৈ ডিভাইড কৰিম, কোনটো পিৰিয়ড আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয়, কোনটো পিৰিয়ড আমাৰ কাৰণে ইম্পৰ্টেণ্ট নহয়. তোমালোকে যোনটো এক্সাম দিব গৈ আছা, APSC অৰ UPSC ডাজন্ট মেটাৰ, চিভিল চাৰ্ভিচেছৰ এক্সাম, তাতে আমাক কোনখিনি বস্তু লাগিব উইথ হিষ্ট্ৰী. এতিয়া হিষ্ট্ৰীৰ লগত ৰিলেটেড আৰু এটা টপিক আছে যোনটো কওঁ আমি আৰ্ট এণ্ড কালচাৰ বুলি. ঠিক আছে? এতিয়া আমি এইবিলাকৰো ক্লাছেছ কৰিম, তোমালোকে টেনশ্যন ল'ব নালাগে, আমি এইবিলাকৰো ক্লাছেছ কৰিম. বাট বেচিকলি তোমালোক আজি মই বুজাব খুজিছোঁ কি হিষ্ট্ৰী চিলেবাছটো কেনেকৈ পঢ়িব লাগে. ঠিক আছে? এণ্ড কোনখিনি চিলেবাছ আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয়. এতিয়া এটা বস্তু মই আগতে কৈ দিছোঁ কি প্ৰিলিমছৰ যোনটো চিলেবাছ হয় ন সেইটো বহুত বেলেগ হয়, মেইনছৰ যোনটো চিলেবাছ হয় সেইটো বহুত বেলেগ হয়. এতিয়া যদি মই প্ৰিলিমছৰ কথা কওঁ, প্ৰিলিমছত এনচিয়েণ্ট হিষ্ট্ৰী, মিডিয়েবল হিষ্ট্ৰী, মডাৰ্ণ হিষ্ট্ৰী তিনিটাৰ পৰাই কুৱেশ্যন আহিব পাৰে. এণ্ড প্ৰিলিমছত বেছিভাগ কুৱেশ্যন যোনবিলাক আহিব সেইবোৰ হ'ব ফেক্চুৱেল কুৱেশ্যনছ. ঠিক আছে? এতিয়া মেইনছত কিন্তু তোমালোকে এটা বস্তু মনত ৰাখিবা, এনচিয়েণ্ট হিষ্ট্ৰী আৰু মিডিয়েবল হিষ্ট্ৰীৰ পৰা বেছি কুৱেশ্যনছ নাহে. কুৱেশ্যনছ বেচিকলি আহিব মডাৰ্ণ হিষ্ট্ৰী এণ্ড আৰ্ট এণ্ড কালচাৰ. এতিয়া আৰ্ট এণ্ড কালচাৰতো কিছুমান এনচিয়েণ্ট আৰু মিডিয়েবল হিষ্ট্ৰীৰ বস্তু সোমাই আছে. তো সেইবিলাকৰ ৰিলেটেড বস্তুহে আহিব মেইনছত. ঠিক আছে? বিকজ দিছ ইজ মোৰ কনচেপ্ট বেছড এণ্ড এনচিয়েণ্ট হিষ্ট্ৰী এণ্ড মডাৰ্ণ হিষ্ট্ৰী আৰ ৰিলেটিভলি ফেক্চুৱেল বেছড. ঠিক আছে? এতিয়া এনচিয়েণ্ট হিষ্ট্ৰীটো বহুত কনচেপ্টৰ বস্তু আছে, আমি ক্লাছ কৰিম. ঠিক আছে? বেচিকেলি যদি মই বেচিক এটা ক'ব যাওঁ, এটা থুলমূলকৈ এটা তোমালোকক দিব যাওঁ, তে বেচিকেলি কথাটো হ'ল কি মডাৰ্ণ হিষ্ট্ৰী, আৰ্ট এণ্ড কালচাৰ তোমালোকৰ কাৰণে বেছি ইম্পৰ্টেণ্ট হয় ফৰ দিছ এক্সাম কম্পেয়াৰ টু এনচিয়েণ্ট হিষ্ট্ৰী এণ্ড মিডিয়েবল হিষ্ট্ৰী. বাট এতিয়া মই বাৰে বাৰে কৈ আছোঁ যে আমি চিলেবাছটো প্ৰথম ডিভাইড কৰি ল'ম. তোমালোকে জানিব লাগিব এনচিয়েণ্ট হিষ্ট্ৰী ক'ৰ পৰা ষ্টাৰ্ট হয়, ক'ত শেষ হয়, মিডিয়েবল হিষ্ট্ৰী ক'ৰ পৰা ষ্টাৰ্ট হয় এণ্ড দেন ক'ত শেষ হয়, এণ্ড মডাৰ্ণ হিষ্ট্ৰী ক'ৰ পৰা ষ্টাৰ্ট হয় এণ্ড ক'ত শেষ হয়. ঠিক আছে? আজি বেচিকেলি আমি টাৰ্গেট লৈছোঁ মডাৰ্ণ হিষ্ট্ৰী, আমি এনচিয়েণ্ট হিষ্ট্ৰীও কৰিম, মিডিয়েবল হিষ্ট্ৰী কৰিম, আৰ্ট এণ্ড কালচাৰো কৰিম. ঠিক আছে? বাট বেচিকেলি আজি আমি টাৰ্গেট লৈছোঁ মডাৰ্ণ হিষ্ট্ৰী. তাৰ লগতে তোমালোকে আৰু এটা বস্তু চোৱা, ক্ৰিয়েটিং এণ্ড আণ্ডাৰষ্টেণ্ডিং টাইম লাইনছ. এতিয়া ফৰ এক্সাম্পল আজি আমি মডাৰ্ণ হিষ্ট্ৰী এটা টাৰ্গেট লৈছোঁ. এতিয়া মডাৰ্ণ হিষ্ট্ৰীটোক আমি ভাগ কৰিব জানিব লাগিব, মডাৰ্ণ হিষ্ট্ৰীটোক আমি কেনেকৈ এটা টাইম লাইনত প্লেচ কৰোঁ. ঠিক আছে? এতিয়া মডাৰ্ণ হিষ্ট্ৰী বেচিকলি ষ্টাৰ্টছ ফ্ৰম 1748. ঠিক আছে? 1748 কিয়? বিকজ 1748ত ষ্টাৰ্ট হৈছিল দ্য ফাৰ্ষ্ট কাৰ্নেটিক ৱাৰ. বেচিকলি তোমালোকে জানা চাগে দি এৰাইভেল অফ দ্য ব্ৰিটিছ. ঠিক আছে? ব্ৰিটিছটো ইণ্ডিয়াত বহুত আগতেই আহে, ব্ৰিটিছ ইণ্ডিয়াত আহে এৰাউণ্ড 1606. ঠিক আছে? বাট ব্ৰিটিছে যেতিয়া নিজৰ এম্পায়াৰখন বা নিজৰ পাৱাৰটো ইণ্ডিয়াত স্প্ৰেড কৰিব ধৰে, তাৰ পৰা আমি কেলকুলেট কৰোঁ মডাৰ্ণ হিষ্ট্ৰী পিৰিয়ডটো, তাৰ পৰা মডাৰ্ণ হিষ্ট্ৰী পিৰিয়ডটো ষ্টাৰ্ট হয় বুলি আমি ধৰোঁ. ঠিক
ঠিক আছে এতিয়া 1748 পৰা যেতিয়ালৈকে ইণ্ডিয়াই 1947 যেতিয়া ইণ্ডিপেণ্ডেঞ্চ পায় তালৈকে এই গোটেই পিৰিয়ডটোক আমি কওঁ মডাৰ্ণ হিষ্ট্ৰী পিৰিয়ড বুলি এতিয়া তোমালোকে জাষ্ট বস্তুটো চোৱা অলমষ্ট 200 বছৰৰ এটা গ্যাপ আছে হয় নহয় 200 বছৰৰ হিষ্ট্ৰী তোমালোকে কেনেকৈ পঢ়িবা 200 বছৰত কিমান বস্তু হৈ যাব পাৰি তোমালোকে যদি ডাইৰেক্ট মুখস্থ কৰিব ধৰা নুবুজাকে বস্তুটো এটা ইভেণ্টৰ পিছত এটা ইভেণ্ট কেনেকৈ হয় কেনেকৈ কি নহয় এটা টাইমলাইন যদি আমি বনাই দিলোঁ এই বস্তুটো বুজা বহুত টান হৈ যায় ঠিক আছে সেইকাৰণে মই কৈ আছোঁ টাইমলাইন বনাই পেলাই আণ্ডাৰষ্টেণ্ডিং দ্য চিলেবাছ ফাৰ্ষ্ট অফ অল এণ্ড দেন এটা আমি টাইমলাইন বনাম কি কেনেকৈ হিষ্ট্ৰী পঢ়িব পাৰি কেনেকৈ মডাৰ্ণ হিষ্ট্ৰী আমি ইণ্টাৰেষ্টিং কৰিব পাৰোঁ ইণ্টাৰেষ্টিং নিজেই হৈ যাব যদি তোমালোকে ইভেণ্টবোৰ লিংক কৰিব শিকি যোৱা ন তোমালোকে মনত ৰাখিব দৰকাৰেই নাই কি এইটো ইভেণ্টৰ পিছত এইটো ইভেণ্ট কিয় হৈছিলে তোমালোকে অট'মেটিকলি জানিবা ঠিক আছে তো এটা আমি টাইমলাইন বনাম মই টাইমলাইনটো দি আছোঁ তোমালোকক ঠিক আছে তাৰ লগতে চাই লোৱা লিংকিং দ্য কনচেপ্টছ এণ্ড ষ্টৰিজ মানে কি হয় হিষ্ট্ৰীত কনচেপ্ট তোমালোকে মোক সুধিবা দে হিষ্ট্ৰীত কিহৰ কনচেপ্ট ঠিক আছে কনচেপ্ট বোলা হেনে সেইটো কনচেপ্ট মানে এক্সাক্ট নট ডেট কনচেপ্ট অফ জিঅ'গ্ৰাফি অৰ ইকনমিক্স ঠিক আছে হিষ্ট্ৰীৰ কনচেপ্ট মানে কি হয় কি হিষ্ট্ৰী এটা কাহানীৰ নিচিনা হয় সৰুতে আমি কাহানী শুনো কাহানীবোৰতো আমাৰ চবৰে মনত থাকে হয়নে নহয় বাট হিষ্ট্ৰী আমি পাহৰি যাওঁ কিয় পাহৰি যাওঁ বিকজ হিষ্ট্ৰী আমি কাহানী হিচাপত নপঢ়োঁ ঠিক আছে হিষ্ট্ৰী তোমালোকে যদি এটা কাহানী হিচাপত পঢ়া ন এটা ষ্টৰি হিচাপত পঢ়া আমাৰ চব বস্তু মনত থাকে ঠিক আছে তো আমাৰ বেচিকলি হিষ্ট্ৰী যেতিয়া পঢ়োঁ আমি সেই ষ্টৰিজবোৰ এটা ষ্টৰি ফৰ্মত যদি পঢ়োঁ ন কি এইটো হৈছিলে এইটোৰ পিছত এইটো হৈছিলে এইটো হোৱাৰ কাৰণে এইটো হৈছিল এইটো হোৱাৰ কাৰণে এইটো হ'ল এইটো হোৱাৰ কাৰণে এইটো হ'ল তো আমি যদি সেনেকৈ পঢ়িব ধৰোঁ তে হিষ্ট্ৰী বিকামছ ভেৰি ইণ্টাৰেষ্টিং এণ্ড এটা প্ৰপাৰ পিকচাৰ এটা আমাৰ সন্মুখত আহি যায় চব কনচেপ্টবোৰ লিংক হ'ব ধৰে ঠিক আছে এভৰি কনচেপ্ট ইন মডাৰ্ণ হিষ্ট্ৰী তোমালোকেতো জানাই চাগে অলপতো চবেই নিজে পঢ়িছা মই আজি তোমালোক কৰি দেখাম কি কেনেকৈ বস্তুবিলাক লিংক খায় সেইকাৰণে মই আজি এটা বহুত ইণ্টাৰেষ্টিং টপিক লৈছোঁ তোমালোকৰ কাৰণে আমি আহি আছোঁ তালৈ ঠিক আছে তাৰ লগতে আণ্ডাৰষ্টেণ্ডিং দ্য ছ'চাইটি অফ দ্য পিৰিয়ড এতিয়া হিষ্ট্ৰী শিকিবৰ কাৰণে ন এটা বহুত ইম্পৰ্টেণ্ট বস্তু হ'ল সেইখিনি সময়ৰ ছ'চাইটিটো আমি বুজি পাব লাগিব দিছ ইজ মোৰ ইম্পৰ্টেণ্ট ফৰ এনচিয়েণ্ট হিষ্ট্ৰী এণ্ড অলছ' ফৰ মডাৰ্ণ হিষ্ট্ৰী সেইখিনি সময়ত মানুহখিনিয়ে কেনেকৈ ভাবিছিল আমি যদি আজিকালি মেণ্টেলিটি দি পেলাই সেইখিনি সময়ৰ হিষ্ট্ৰী বুজিব ট্ৰাই কৰি থাকোঁ ন আমাৰ কাৰণে পচিবল নহ'ব বিকজ সেইখিনি সময়ৰ চিটুৱেশ্যনছ বেলেগ আছিল কণ্ডিশ্যনছ বেলেগ আছিল তো সিহঁতৰ মানুহৰ যোনটো ভাবা কেপাচিটি আছিল ন সেইটোও বেলেগ আছিল ঠিক আছে তো আমি সিহঁতৰ মতেদি ভাবিব চাব লাগিব তেতিয়াহে আমি সেইখিনি সময়ৰ ছ'চাইটি বুজি পাম এণ্ড যদি আমি ছ'চাইটি বুজি পাই গ'লোঁ আমি বুজি পাই গ'লোঁ সেইখিনি সময়ৰ হিষ্ট্ৰী কেনেকুৱা আছিল অ'কে ক্লিয়াৰ ইয়ালৈকে চবৰে ক্লিয়াৰ দেন মুভিং অন এতিয়া আমি ক'ম কি মডাৰ্ণ হিষ্ট্ৰী পঢ়িবৰ কাৰণে যোনটো ষ্ট্ৰেটেজি হয় সেইটো কি হ'ব লাগে দিছ ৱাজ এ বেচিক আউটলাইন কি হিষ্ট্ৰী কেনেকৈ পঢ়িব লাগে হিষ্ট্ৰী কেনেকৈ আমি ইণ্টাৰেষ্টিং কৰিব পাৰোঁ ঠিক আছে এতিয়া মই তোমালোকক এটা ষ্ট্ৰেটেজি দিম কি মডাৰ্ণ হিষ্ট্ৰী কেনেকৈ পঢ়িব পাৰে ঠিক আছে এতিয়া মডাৰ্ণ হিষ্ট্ৰী মই তোমালোকক দুটা পইণ্ট এটা দিছোঁ চোৱা ক্ৰিয়েটিং আ টাইমলাইন আমি এটা টাইমলাইন বনাম তাৰ লগত আমি কনচেপ্ট লিংক কৰিম আৰু আণ্ডাৰষ্টেণ্ড কৰিম কনচেপ্টবিলাক ঠিক আছে এতিয়া টাইমলাইনটো কি হ'ব এতিয়া মডাৰ্ণ হিষ্ট্ৰী মই বেচিকলি কেইটামান ৰাফ টাইমলাইনত ভগাই দিওঁ মই থুলমূলকৈ বুজাই দিছোঁ তোমালোকক মই কৈছোঁ তোমালোকক মডাৰ্ণ হিষ্ট্ৰী ষ্টাৰ্ট হয় ফ্ৰম 1748 এণ্ড তাৰ পৰা আমি এটা পিৰিয়ড ল'ম টিল 1857 1857 কিয় বিকজ 1857 হৈছিলে দ্য ৰিভল্ট অফ 1857 অৰ উই কেন চে দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ ঠিক আছে তোমালোকে সৰু সৰু নোটছ বনাই যোৱা লগে লগে মোৰ লগে লগে 1857 হৈছিলে দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ আমি ইণ্ডিয়ান হয় ন আমি ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ বুলি ক'ম ঠিক আছে ব্ৰিটিছ নহয় ন আমি ঠিক আছে তো তাৰপিছত এইটো এটা বহুত ইম্পৰ্টেণ্ট পিৰিয়ড দিছ ইজ দ্য পিৰিয়ড বেচিকলি ব্ৰিটিছে কেনেকৈ ইণ্ডিয়াত নিজৰ পাৱাৰটো এক্সপেণ্ড কৰে যোনটো কোম্পানী অকল এটা ট্ৰেডিং কোম্পানী আছিলে সেই ট্ৰেডিং কোম্পানীটোৱে কেনেকৈ ইণ্ডিয়াত আহি পেলাই নিজৰ পাৱাৰটো এক্সপাণ্ড কৰিব ধৰে ঠিক আছে তো বেচিকলি দিছ ইজ দ্যাট পিৰিয়ড তাৰপিছত নেক্সট ফেজটো আমাৰ ষ্টাৰ্ট হয় ফ্ৰম 1858 to 1885 and this is the era of British expansion ঠিক আছে এটা 1857 was a watershed event in history কিয় বিকজ 1857 পিছত ন যোনবিলাক ব্ৰিটিছৰ পলিচিজ আছিলে ইণ্ডিয়াত এইবোৰ কমপ্লিট এটা ড্ৰাষ্টিক চেঞ্জ এটা আমি দেখা পাওঁ কিয় দেখা পাওঁ আমি কথা পাতিম ঠিক আছে এণ্ড ড্ৰাষ্টিক চেঞ্জ এটা আমি দেখা পাওঁ বিকজ অফ দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ তাৰ ইম্পেক্টটো ইমানেই বেছি ডাঙৰ আছিলে আমাৰ ইণ্ডিয়াৰ ওপৰত আমাৰ গোটেই ইণ্ডিয়াৰ হিষ্ট্ৰীটো বদলি যায় ঠিক আছে তো তাৰপিছত আমি 1885লৈ কিয় ধৰি আছোঁ বিকজ 1885ত ষ্টাৰ্ট হৈছিলে দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এণ্ড ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ অহাৰ কাৰণে আমাৰ যোনটো হিষ্টৰিকেল লেণ্ডস্কেপ হয় ন সেই গোটেই লেণ্ডস্কেপটো বদলি যায় ঠিক আছে দেন এগেইন উইল ডিভাইড দেন 1886 to 1916 আমি এটা পিৰিয়ড ধৰোঁ ঠিক আছে এইটো পিৰিয়ড কিয় ধৰোঁ বিকজ 1885ত কংগ্ৰেছ ফৰ্ম হয় দেন কংগ্ৰেছে নিজৰ কামবোৰ কৰিব ধৰে কংগ্ৰেছে নিজৰ ব্ৰাঞ্চেছবোৰ স্প্ৰেড কৰিব ধৰে ইণ্ডিয়াত এণ্ড কংগ্ৰেছে ইভেঞ্চুৱেলি এটাৰ পিছত এটা ইভেণ্টছ হ'ব ধৰে এটাৰ পিছত এটা ইভেণ্টছ হ'ব ধৰে কংগ্ৰেছৰ কাৰণে ব্ৰিটিছ পলিচিছবিলাকো বেলেগ ধৰণে ইনফ্লুৱেঞ্চ হ'ব ধৰে আমি সেইবোৰ বস্তু চাম কেনেকৈ হ'ব ধৰে সেইটো এটা পিৰিয়ডত আমি ধৰোঁ ঠিক আছে দেন
From 1917 to 1947 is the last period আমি হিষ্ট্ৰিক মডাৰ্ণ হিষ্ট্ৰিক যদি ক্লাছিফাই কৰি দিওঁ এই চাৰিটা বহুত ইম্পৰ্টেণ্ট হয় 1917 পৰা কিয় ধৰি আছোঁ আমি বিকজ 1917 পৰা 1915 মহাত্মা গান্ধী ইণ্ডিয়াত ঘূৰি আহিছিলে ঠিক আছে এণ্ড মহাত্মা গান্ধী ইণ্ডিয়াত ঘূৰি অহাৰ পিছত 1917 পৰা মহাত্মা গান্ধীয়ে আমাক লিড কৰে ইন আ ফ্ৰীডম ষ্ট্ৰাগল হুইচ ইজ ভেৰি ইণ্টাৰেষ্টিং এণ্ড মহাত্মা গান্ধীৰ পলিচিছবিলাকৰ কাৰণে ইণ্ডিয়া বহুত বেছি আগবাঢ়ি যায় ইন দ্য ফ্ৰীডম ষ্ট্ৰাগল ঠিক আছে তো এইটো এটা বেচিক আউটলাইন এটা হয় আমাৰ মডাৰ্ণ হিষ্ট্ৰী একৰ্ডিং টু দ্য চিলেবাছ ঠিক আছে ইয়াৰ লগতে কি আছে মই তোমালোকক এটা বস্তু ক'ব খুজিছোঁ আজি কি এইটো যোনটো আমি হিষ্ট্ৰী পঢ়ি আছোঁ ন এটা বহুত অল্টাৰনেট ছেট অফ মডাৰ্ণ হিষ্ট্ৰীও আছে ঠিক আছে হুইচ ইজ ছাপ'জ টু বি দি অৰিজিনেল হিষ্ট্ৰী অফ ইণ্ডিয়া তোমালোকে ক'বা কি এতিয়া অৰিজিনেল হিষ্ট্ৰী মানে কি এইটো কি ভুল নেকি ভুল নহয় আমি কিতাপৰ মতে আমি এইটোৱে পঢ়োঁ বাট এটা হিষ্ট্ৰী আছে ন যোনটো আমাক নপঢ়ায় কিতাপে আমাক নপঢ়ায় সেই হিষ্ট্ৰীটো যোনটো হিষ্ট্ৰী ব্ৰিটিছে কিতাপত লিখিবই নিদিয়ে ঠিক আছে হুইচ ইজ দ্য ৰিয়েল হিষ্ট্ৰী অফ ইণ্ডিয়া সেইটো আমি বেলেগ এটা ক্লাছত কৰিম কেতিয়াবা মানে জাষ্ট বুজাবৰ কাৰণে ইউ কাণ্ট ৰাইট দেট ইন দ্য এক্সামছ হা সেইটো এটা জাষ্ট ইণ্টাৰেষ্ট ৰাখিবৰ কাৰণে মই বস্তুটো কৈছোঁ এটা বহুত অল্টাৰনেট ছেট অফ হিষ্ট্ৰী চলি আছিলে চাইডে চাইডে এটা আমাৰ যোনটো আচল হিষ্ট্ৰী ন সেইটো আমাক নিশিকায় বিকজ তোমালোকে ভাবা আমাৰ যোনবোৰ কিতাপ হয় ন সেইবোৰ কিতাপ কোনে লিখাইছে সেইবোৰ কিতাপ কোনে হেৰি কৰিছে ব্ৰিটিছে কৰিছে হয়নে নহয় তো ব্ৰিটিছে সিহঁতৰ বেয়াটো বিচাৰিব নেকি আমি জানাটো নিবিচাৰে ঠিক আছে তো এটা বহুত অল্টাৰনেট ছেট অফ মডাৰ্ণ হিষ্ট্ৰী আছে সেইটো মই আগতে কৈ থৈছোঁ সেইটো আমি কেতিয়াবা মাজে মাজে ডিছকাছ কৰিম বাৰু টু মেক দ্য ছাবজেক্ট ইণ্টাৰেষ্টিং হয়নে নহয় তো এতিয়া আমি চালোঁ তোমালোকে বুজি পালা কি হিষ্ট্ৰীৰ যোনটো টাইম লাইন হয় তোমালোকে সৰু নোট এটা বনাই লোৱা এই চাৰিটা টপিকৰ ঠিক আছে দেন তোমালোকে চোৱা কি আমি এটা টাইম লাইনত হিষ্ট্ৰীক ভগাই দিলোঁ এতিয়া আমি এটা টাইম লাইনত কি ইম্পৰ্টেণ্ট ইভেণ্টছ হৈছিলে সেইবোৰক চাম ঠিক আছে চবে ইয়ালৈকে ফ'ল' কৰিব পাৰিছা নাও উইল মুভ অন ঠিক আছে এতিয়া আমি যোনটো ফাৰ্ষ্ট পিৰিয়ড হয় হিষ্ট্ৰীৰ ফাৰ্ষ্ট পিৰিয়ডটো চাম দেট ইজ 1748 to 1857 ঠিক আছে মই আগতে ক'লোঁ দিছ ইজ দি এৰা অফ ব্ৰিটিছ এক্সপেনশ্যন ঠিক আছে ইয়াতে এতিয়া কিমানকেইটা ইম্পৰ্টেণ্ট ইভেণ্টছ হৈছে তোমালোকে চোৱা প্ৰথম যোনটো মই আজি ডিছকাছো কৰিম তোমালোকৰ লগত দেট ইজ দ্য ৰেগুলেটিং এণ্ড চাৰ্টাৰ এক্টছ ঠিক আছে এতিয়া কিছুমান যিকাৰ ইষ্ট ইণ্ডিয়া কোম্পানী ইণ্ডিয়াত আহে এণ্ড সিহঁতি পাৱাৰ পাই যায় ন ইভেঞ্চুৱেলি এটা কাৰ্ণেটিক ৱাৰ্ছ হয় দেন এংলো মাইচৰ ৱাৰ্ছ হয় দেন বেটল অফ প্লাছে হয় বেটল অফ বক্সাৰ হয় এণ্ড ট্ৰিটি অফ এলাহাবাদ হয় ঠিক আছে ট্ৰিটি অফ এলাহাবাদ ৱাজ চাইন ইন 1765 ঠিক আছে এণ্ড যিকা 1765ত ইষ্ট ইণ্ডিয়া কোম্পানী আহি পেলাই ইণ্ডিয়াত পাৱাৰ পায় ন কেনেকৈ পায় মই সেইটো ক'ম আজি বাট আজি মই যোনটো টপিক লৈছোঁ ন সেইটো হ'ল ৰেগুলেটিং এণ্ড চাৰ্টাৰ এক্ট এতিয়া এইটো বেচিকলি ষ্টাৰ্ট হয় ফ্ৰম 1773 ঠিক আছে বাট মই কিয় এইটো টপিক আগতে কৰাব খুজি আছোঁ বিকজ এটা মাইণ্ডছেট ব্ৰিটিছৰ যোনটো মাইণ্ডছেট আছিল ইণ্ডিয়াত ন সেইটো বহুত বেলেগ আছিলে সেই মাইণ্ডছেটটো বুজিবৰ কাৰণে এই টপিকটো আগতে বুজাটো বহুত ইম্পৰ্টেণ্ট প্লাছ আৰু এটা বহুত ডাঙৰ কথা এই টপিকটো তোমালোকে যদি বুজি যোৱা ন পিছলৈ যোনবিলাক এক্ট আহে যেনেবা গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট হৈ গ'ল ইণ্ডিয়ান কাউন্সিলছ এক্ট হৈ গ'ল সেইবিলাক বুজা বহুত ইজি হৈ যায় এতিয়া আমাৰ এই টপিকটো বুজাটো কিয় ইম্পৰ্টেণ্ট হয় বিকজ আমাৰ যোনখন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট হয় বা যোনবিলাক ইণ্ডিয়ান কাউন্সিলছ এক্ট হয় প্লাছ আমাৰ যোনখন পাৰ্লিয়ামেণ্টৰ যোনখন আমাৰ কনষ্টিটিউশ্যনখনৰ যোনটো হিষ্ট্ৰী হয় ন এই এক্টবিলাক যদি আমি বুজি পাওঁ এই এক্টবিলাক আমি বুজি পালে আমি গম পাম কি আমাৰ যোনটো কনষ্টিটিউশ্যন হয় তাৰ হিষ্ট্ৰীটো কেনেকুৱা আছিল ল মেকিং কেনেকুৱা আছিল ব্ৰিটিছবিলাকে আমাক কেনেকৈ মক্কেল বনাইছিলে এণ্ড অলছ' তাৰ লগতে 1857ৰ আগত ব্ৰিটিছ পলিচিছবিলাক কেনেকুৱা আছিলে এণ্ড 1857ৰ পিছত ব্ৰিটিছ পলিচিছবিলাক কেনেকৈ হয় সেই বস্তুটো জনাত বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে তোমালোকে এবাৰ চাই লোৱা ৰেগুলেটিং এণ্ড চাৰ্টাৰ এক্ট কাৰ্ণেটিক ৱাৰ্ছ হৈছিল ব্ৰিটিছ আৰু ফ্ৰেঞ্চৰ মাজত এংলো মাইচৰ ৱাৰ এংলো কাৰ্ণেটিক ৱাৰ্ছ sorry this is not Anglo-Carnatic wars this is the Anglo-Maratha wars ঠিক আছে এটা প্ৰিণ্টিং মিষ্টেক আছে ইয়াতে this is the Anglo-Maratha wars তাৰ লগত আছে বেটল অফ প্লাছে বেটল অফ বক্সাৰ দুখন ইম্পৰ্টেণ্ট বেটল যোনে হেল্প কৰে ব্ৰিটিছক নিজৰ পাৱাৰটো এষ্টাব্লিছ কৰিব ইণ্ডিয়াত ঠিক আছে তাৰপিছত আহে দ্য ট্ৰিটি অফ এলাহাবাদ which treaty gave British for the first time the powers of the diwani rights মানে কি সিহঁতি ট্যাক্স কালেক্ট কৰিব পাৰে ইণ্ডিয়াত আহি পেলাই তো ব্ৰিটিছে ফাৰ্ষ্ট টাইম যোনটো পাৱাৰ পায় ইণ্ডিয়াত আহি ট্যাক্স কালেক্ট কৰাৰ ডেট ইজ দ্য ট্ৰিটি অফ এলাহাবাদ ঠিক আছে এইবিলাকো আমি কৰিম তাৰ লগতে আছে দ্য ব্ৰিটিছ পলিচিজ আণ্ডাৰ ভেৰিয়াছ গভৰ্ণৰ জেনেৰেলছ ব্ৰিটিছে কেনেকৈ নিজৰ পাৱাৰটো এক্সপেণ্ড কৰিব ধৰে সেইখিনি আমি পঢ়িম তাৰ লগত আমি পঢ়িম দ্য ৰিভল্ট অফ 1857 which completely shift the history of India ঠিক আছে তো বেচিকলি এইটো হ'ল আমাৰ এইটো টাইম লাইনৰ বেচিক ইভেণ্টছবিলাক ঠিক আছে এণ্ড এতিয়া আমি পঢ়িম কি কেনেকৈ কি বস্তু হৈছিলে এণ্ড এই ৰেগুলেটিং এণ্ড চাৰ্টাৰ এক্টৰ টপিকটো মই কিয় লৈছোঁ কিয় ইম্পৰ্টেণ্ট হয় সেইটো তোমালোকে বুজা বিকজ এই ৰেগুলেটিং এণ্ড চাৰ্টাৰ এক্টৰ যোনবিলাক বস্তু আছে ন সেই টপিকবিলাকে আমাক এইটো বস্তু দেখায় কি ব্ৰিটিছৰ মাইণ্ডছেটটো ইণ্ডিয়াত প্ৰথম কেনেকুৱা আছিল সিহঁতৰ পলিচিছবিলাক 1857ৰ আগত কেনেকুৱা আছিল এণ্ড পিছত কেনেকুৱা আছিল ঠিক আছে দেখিছে আমি দেন এতিয়া চাওঁ
এতিয়া বেচিকেলি মই অলপমান আগৰ তাৰ বেক ষ্টৰিটো অলপমান কৈ দিছোঁ ব্ৰিটিছ ইণ্ডিয়াত আহে কাৰ্ণাটিক ৱাৰ্ছ হয় দেন এংলো মাইচুৰ ৱাৰ্ছ হয় মাৰাঠা ৱাৰ্ছ হয় বাট তাৰ লগতে সিহঁতি পাৱাৰ্ছ পাই যায় সিহঁতি এই বেটল অফ প্লাছিৰ বেটল অফ বাক্সৰৰ পিছত ট্ৰিটি অফ আলাহাবাদত সিহঁতি দিৱানী ৰাইটছ পাই যায় ইণ্ডিয়াত এণ্ড দেন সিহঁতি টেক্স কালেক্ট কৰিব ধৰে এণ্ড যেতিয়া টেক্স কালেক্ট কৰিব ধৰে ন তাৰ পিছতে ব্ৰিটিছৰ ইষ্ট ইণ্ডিয়া কোম্পানী বিকামছ ভেৰি পাৱাৰফুল ইন ইণ্ডিয়া সিহঁতৰ এডমিনিষ্ট্ৰেশ্যন বিকামছ ভেৰি পাৱাৰফুল ইন ইণ্ডিয়া দে বিকাম ওৱান অফ দ্য ষ্ট্ৰংগেষ্ট ফ'ৰ্চ ইন ইণ্ডিয়া ঠিক আছে তো ইহঁতক কণ্ট্ৰল কৰিবৰ কাৰণে কিছুমান বনাইছিলে যাক আমি কওঁ ৰেগুলেটিং এণ্ড চাৰ্টাৰ এক্টছ এতিয়া এইটোক আমি ৰেগুলেটিং এক্ট বুলি কিয় কওঁ এণ্ড চাৰ্টাৰ এক্ট বুলি কিয় কওঁ সেইটো এটা বহুত ডাঙৰ কুৱেশ্যন সেইটো এটা কনচেপচুৱেল কুৱেশ্যন হয় সেইবিলাক তোমালোকে কিতাপত নোপোৱা ঠিক আছে ৰেগুলেটিং এক্ট বুলি এইটো কাৰণে কওঁ বিকজ ইষ্ট ইণ্ডিয়া কোম্পানীক সেইখিনি সময়ত ৰেগুলেট কৰা কোনো মানুহ নাছিলে ঠিক আছে সিহঁতি নিজৰ মতে যি খুচি সেইটো কৰি আছিলে এণ্ড দেন চাৰ্টাৰ এক্ট বুলি কিয় কওঁ সেইটো মই পিছত বুজাই আছোঁ ঠিক আছে সবাই বুজি পালা এণ্ড এতিয়া মই জাষ্ট এটা বস্তু দি দিছোঁ কি কেইখন আছে ৰেগুলেটিং এক্ট অফ 1773 পিটছ এক্ট অফ 1774 মই বুজাম চাৰ্টাৰ এক্ট 4খন আছে 1793 1813 1833 এণ্ড 1853 ঠিক আছে নাও লেটছ লুক এট দেম ওৱান বাই ওৱান ফাৰ্ষ্ট দ্য ৰেগুলেটিং এক্ট অফ 1773 মই আগতেও ক'লোঁ ৰেগুলেটিং এক্ট বুলি কিয় কয় ৰেগুলেটিং এক্ট বুলি এইটো কাৰণে কয় বিকজ ইষ্ট ইণ্ডিয়া কোম্পানীক ৰেগুলেট কৰিবৰ কাৰণে বনাইছিলে যে বেচিকেলি কি হৈছিল জানা ইষ্ট ইণ্ডিয়া কোম্পানী যেতিয়া দিৱানী ৰাইটছ পাই গ'ল ন বেংগলৰ তে সিহঁতে কি কৰিব ধৰিলে টেক্স কালেক্ট কৰিব ধৰিলে ঠিক আছে এতিয়া তোমালোকে ভাবা ইষ্ট ইণ্ডিয়া কোম্পানীটো ব্ৰিটিছ ক্ৰাউন নহয় ন সিহঁতি ব্ৰিটিছ ক্ৰাউনৰ আণ্ডাৰত আছে হয়নে নহয় তো বেচিকেলি সিহঁতি ইণ্ডিয়া যিমানখিনি ৰেভিনিউ জেনেৰেট কৰিছে সেই ৰেভিনিউখিনি সিহঁতি নিয়ম মতে ব্ৰিটিছৰ যোনটো গভৰ্ণমেণ্ট হয় ব্ৰিটিছৰ যোনটো পাৰ্লিয়ামেণ্ট ব্ৰিটিছৰ যোনটো কিং হয় কুইন হয় তেওঁক দিব লাগে তাৰ এটা শ্বেয়াৰ বাট সিহঁতি দিয়া নাছিলে ঠিক আছে সিহঁতি কি কৰিছিল দে ফাইল্ড ফৰ বেংক্ৰাপচি সিহঁতি কৈছিলে কি আমাৰ ওচৰতো পইচাই নাই বাট অন দি আদাৰ হেণ্ড যোনবিলাক ইষ্ট ইণ্ডিয়া কোম্পানীৰ অফিচিয়েলছ হয় যোনবিলাক মানুহ হয় সিহঁতি আল্ট্ৰা ছুপাৰ ৰিচ হৈ গৈছিলে ঠিক আছে সিহঁতি মিলিয়নিয়াৰ বনি গৈছিলে বিকজ কি হৈছিল বিকজ কৰাপশ্যন বহুত বেছি আছিলে তাৰ মানুহবিলাক বহুত কৰাপ্ট আছিলে ঠিক আছে তো দেখা ব্ৰিটিছৰ এতিয়া আমি ভাবা নিজকে আমি ব্ৰিটিছৰ গভৰ্ণমেণ্ট বুলি ভাবিম ঠিক আছে তো ব্ৰিটিছৰ যোনখন গভৰ্ণমেণ্ট আছিলে যোনখন ৰজা আছিলে সিহঁতি ভাবিলে কি ব্ৰিটিছ ক্ৰাউনে ভাবিলে কি তহঁতি কৈ আছ কি তহঁতি বেংক্ৰাপ্ট হয় এণ্ড দেন তহঁতি তাৰ লগতে তহঁতি মিলিয়নিয়াৰ বনি গৈছ ইণ্ডিভিজুৱেলি এইটো কিবা এটা গণ্ডগোল হৈ আছে চ' নাও উই নিড টু ৰেগুলেট দ্য ইষ্ট ইণ্ডিয়া কোম্পানী তহঁতৰ পাৱাৰ্ছ বেছি বাঢ়িছে ইণ্ডিয়াত তহঁতক আমি অকল ট্ৰেড কৰিব পঠাইছিলোঁ ইণ্ডিয়াত ঠিক আছে পাৱাৰ চম্ভালিব পঠোৱা নাই তো নাও উই নিড টু ৰেগুলেট ইউ তহঁতক আমি কণ্ট্ৰলত আনিব লাগিব সেইকাৰণে আমাক আনে দ্য ৰেগুলেটিং এক্ট অফ 1773 এণ্ড সেইকাৰণে চোৱা দিছ ইজ দ্য ফাৰ্ষ্ট ষ্টেপ taken by the British government to regulate the affairs of the East India Company. East India Company control আনিব কাৰণে first step to লয় কি তহঁতক এতিয়া আমি কণ্ট্ৰল কৰিম বিকজ তহঁতি আমাক পইচা দি থকা নাই দেন সিহঁতে কি কয় ৰেকগনাইজ দ্য পলিটিকেল এণ্ড এডমিনিষ্ট্ৰেটিভ ফাংচনছ অফ দ্য কোম্পানী সিহঁতে কি কয় তহঁতক আমি পঠাইছিলোঁ ট্ৰেড কৰিবৰ কাৰণে বাট তহঁতি এতিয়া পলিটিক্স ইণ্ডিয়াৰ ইণ্টাৰনেল পলিটিক্সত ইণ্টাৰফেয়াৰ কৰি আছ তাৰ এডমিনিষ্ট্ৰেশ্যন নিজৰ হাতত লৈ লৈছ তহঁতি দেখোন পাৱাৰ্ছ এনজয় কৰি আছ হয়নে নহয় এজ এ ৰজাৰ নিচিনাকৈ তহঁতি পাৱাৰ্ছ এনজয় কৰি আছ তো সেইটো বস্তুৰ কাৰণে দেন দ্য গভৰ্ণৰ অফ বেংগল বিকামছ দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগল নাও হোৱাট ইজ দিছ দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে মই বুজাই আছোঁ কেনেকৈ ইম্পৰ্টেণ্ট হয় হোৱাই ইজ দিছ ইম্পৰ্টেণ্ট হাউ ইজ দিছ ইম্পৰ্টেণ্ট এতিয়া তোমালোকে মোক কোৱা কি ব্ৰিটিছ গভৰ্ণমেণ্টখন বহি আছে ব্ৰিটেইনত লণ্ডনত সিহঁতি ইণ্ডিয়াত থকা ইষ্ট ইণ্ডিয়া কোম্পানীটোক কণ্ট্ৰল কেনেকৈ কৰিব হয়নে নহয় কণ্ট্ৰল কৰিবি এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানী তেতিয়া বহুত পাৱাৰফুল আছিল মই যদি এটা ইণ্ডিয়া সৰু মেপ এখন এটা আঁকিছোঁ সৰু মেপ এখন আঁকি লৈছোঁ মই বুজাবৰ কাৰণে ইষ্ট ইণ্ডিয়া কোম্পানীৰ এতিয়া তোমালোকে চাই গৈ থাকা ইয়াতে ইষ্ট ইণ্ডিয়া কোম্পানীৰ যোনটো ষ্ট্ৰং হোল্ড আছিল ন ডেট ৱাজ বেংগল ঠিক আছে বেংগল ৱাজ দ্য ষ্ট্ৰং হোল্ড অফ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী ঠিক আছে তাৰ লগতে দুটা বহুত ষ্ট্ৰং এৰিয়া আছিল এটা হ'ল বম্বে এণ্ড এটা হ'ল মাদ্ৰাছ ঠিক আছে তো ইষ্ট ইণ্ডিয়া কোম্পানীৰ যিমানবোৰ গভৰ্ণৰ্ছ আছিল ন সিহঁতি এটা আছিলে বম্বেত এটা আছিলে মাদ্ৰাছত এণ্ড এটা আছিলে বেংগলত ঠিক আছে এজন আছিলে বেংগলত তো এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীক কণ্ট্ৰল কৰিবৰ কাৰণে মই ফাৰ্ষ্ট কি কৰিম এতিয়া 3জন পাৱাৰ হেড আছে ইণ্ডিয়াত 3জন গভৰ্ণৰ আছে এতিয়া মই কি কৰিম জানা মই এজ এ ব্ৰিটিছ ক্ৰাউন মই কি কৰিম মই ক'ম কি মই এজন মানুহ এজন পইণ্ট অফ কণ্টেক্ট ৰাখিম ঠিক আছে মই চবকে পইণ্ট অফ কণ্টেক্ট দি নিদিওঁ তো এতিয়া 1773 ৰেগুলেটিং এক্টৰ আণ্ডাৰত এটা বহুত ইম্পৰ্টেণ্ট বস্তু কি কৰিব ধৰিলে ন এই যোনটো গভৰ্ণৰ অফ বম্বে হয় এণ্ড দ্য গভৰ্ণৰ অফ মাদ্ৰাছ হয় ইহঁতৰ যোনবোৰ লেজিছলেটিভ পাৱাৰ্ছ আছিলে লেজিছলেটিভ মানে কি ল মেকিং পাৱাৰ্ছ আছিল এইবোৰ দে ষ্টাৰ্টেড গিভিং ইট টু দ্য গভৰ্ণৰ অফ বেংগল বুজি পাইছা আই ডিড নট চে এক্সিকিউটিভ আই ছেড লেজিছলেটিভ কি ইহঁত দুজন গভৰ্ণৰে এতিয়াৰ পৰা একো ল বনাব নোৱাৰিব ল বনাব অকল দ্য গভৰ্ণৰ অফ বেংগল এণ্ড দেট ইজ ৱাই হি ইজ ন'ন এজ দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগল হোৱাট কেন উই চে এইটো বস্তু কি কৰিলে সিহঁতি what is the other word for this in a political term this is in other words the steps towards centralization
centralization ঠিক আছে centralization মানে কি হয় ওয়েলকাম ইন্ডিয়াক এতিয়া আমি এটা কলনি বনাম কলনি কেনেকৈ বনাম কি যোনজন ইণ্ডিয়াত যাৰ হাতত পাৱাৰ থাকিব দ্যাট উইল ডাইৰেক্টলি বি আণ্ডাৰ আছ ইণ্ডিয়াৰ গোটেই পাৱাৰখিনি এজন মানুহৰ হাতত থাকিব দ্যাট ইজ বেচিকলি চেণ্ট্ৰেলাইজেশ্যন দ্য ফাৰ্ষ্ট ষ্টেপ মই কি কৈছোঁ মই কোৱা নাই এণ্ডেড মই কৈছোঁ ষ্টাৰ্টেড দে ষ্টাৰ্টেড গিভিং দ্য লেজিছলেটিভ পাৱাৰ্ছ of the governor of Bombay and the governor of Madras to the governor of Bengal, and that is why he becomes the governor general of Bengal. It's about one idea that he governor general of Bengal boli ko, and then pisot go like governor general of India bone. Hetu ami sam. Maki kolu. They started giving the legislative powers. Buji asa. I did not say executive. I said legislative. মানে যোনবিলাক ল মেকিং পাৱাৰ্ছ হয় এতিয়া অকল এজন মানুহ হাতত থাকিব এণ্ড দ্যাট ইজ নাথিং বাট চেণ্ট্ৰেলাইজেশ্যন এণ্ড চেণ্ট্ৰেলাইজেশ্যন ইজ নাথিং বাট ইণ্ডিয়া ইজ নাও অফিচিয়েলি গোয়িং টু বিকাম আ কলনি ইণ্ডিয়া ইটছ টুৱাৰ্ডছ দ্য প্ৰচেছ অফ বিকামিং আ কলনি দ্য ডে চেণ্ট্ৰেলাইজেশ্যন এণ্ডছ দ্য ডে এই যোনটো পাৱাৰ শ্বিফ্ট কৰিব ধৰিছে ন এইটো খতম হ'ব ইণ্ডিয়া উইল বি কমপ্লিটলি চেণ্ট্ৰেলাইজড এণ্ড ইণ্ডিয়া উইল বিকাম আ কলনি বুজি পালা তাৰ লগতে কি কৰিলে প্ৰহিবিটেড দ্য চাৰ্ভেণ্টছ অফ দ্য কোম্পানী ফ্ৰম এংগেজিং ইন প্ৰাইভেট ট্ৰেড এই যোনবিলাক কোম্পানী কৰাপ্ট অফিচিয়েলছ আছে ন সিহঁতি প্ৰাইভেট ট্ৰেড কৰি যোনবিলাক পইচা আৰ্ণ কৰি আছিল ইণ্ডিয়াত সেইটো ক'লে কি তহঁতি এতিয়া পৰা প্ৰাইভেট ট্ৰেড কৰিব নোৱাৰ বন্ধ তহঁতৰ প্ৰাইভেট ট্ৰেড বহুত পইচা কমালি তহঁতি ঠিক আছে তাৰ লগতে ক'লে কি এই যোনজন গভৰ্ণৰ জেনেৰেল অফ বেংগল বনিলে এতিয়া এই গভৰ্ণৰ যোনজন জেনেৰেল অফ বেংগল বনিলে তেওঁ বহুত পাৱাৰফুল হৈ গ'ল তেওঁৰ হাতত চব লেজিছলেটিভ পাৱাৰ্ছবিলাক তেওঁৰ হাতলৈ আহি গ'ল তো তেওঁক এছিষ্ট কৰিবৰ কাৰণেতো মানুহ লাগিব ন তো বিকজ তেওঁক এছিষ্ট কৰিবৰ কাৰণে দিলে এটা এক্সিকিউটিভ কাউন্সিল এক্সিকিউটিভ কাউন্সিল কিয় দিলে বিকজ লেজিছলেটিভ পাৱাৰ্ছ অলৰেডি তেওঁৰ হাতত আছেই তো তেওঁ কি লাগে এতিয়া এক্সিকিউটিভ কাউন্সিল এটা লাগে যোনে এক্সিকিউট কৰিব পাৰিব অৰ্ডাৰ্ছখিনি বুজি পাই আছা সেইকাৰণে দিলে এক্সিকিউটিভ কাউন্সিল অফ 4 মেম্বাৰ্ছ 4জন মেম্বাৰৰ এটা এক্সিকিউটিভ কাউন্সিল দিলে তেওঁক টু এছিষ্ট হিম ইন দ্য প্ৰচেছ সবে বুজি পাইছা ৰেগুলেটিং এক্ট অফ 1773 ৱাজ এন এটেম্প্ট বাই দ্য ব্ৰিটিছ ক্ৰাউন টু কণ্ট্ৰল দ্য ইষ্ট ইণ্ডিয়া কোম্পানী কেনেকৈ কণ্ট্ৰল কৰিব ইষ্ট ইণ্ডিয়া কোম্পানীৰ যিমানবোৰ গভৰ্ণাৰ্ছ আছিল ন চবৰে পাৱাৰ্ছ নি পেলাই এজন মানুহ হাতত দি দিব সেই মানুহজনে ডাইৰেক্টলি ৰিপৰ্ট কৰিব টু দ্য ব্ৰিটিছ ক্ৰাউন এণ্ড দ্যাট ইজ দ্য ফাৰ্ষ্ট ষ্টেপ টুৱাৰ্ডছ চেণ্ট্ৰেলাইজেশ্যন ঠিক আছে নেক্সট এতিয়া কি হ'ল সেইটো বস্তু যেতিয়া হ'ল ন এইবিলাক লটো পাছ হৈ গ'ল বাট দেন সিহঁতি গম পালে কি নাই ইষ্ট ইণ্ডিয়া কোম্পানীক ইমান ইজি নহ'ব কণ্ট্ৰল কৰাত যদিও আমি এইটো বস্তু ষ্টাৰ্ট কৰিলোঁ লেজিছলেটিভ পাৱাৰবিলাক লৈ পেলাই এজন মানুহ হাতত দি দিলোঁ এতিয়াও ইমান ইজি হোৱা নাই ইষ্ট ইণ্ডিয়া কোম্পানী এতিয়াও কণ্ট্ৰলত অহা নাই তো নেক্সট ইয়েৰ 1774 তোমালোকে চাই গৈ থাকা পিটছ ইণ্ডিয়া এক্ট বুলি এটা বস্তু আহে পিটছ ইণ্ডিয়া এক্ট সেইখিনি সময়ত পিটছ দ্য য়াংগাৰ বুলি এজন প্ৰাইম মিনিষ্টাৰ আছিল ব্ৰিটেইনৰ ঠিক আছে তো পিটছ দ্য য়াংগাৰে এজ আ ল পাছ কৰে যোনটোক আমি পিটছ এক্ট বুলি কওঁ এণ্ড তাতে কি কৰে ন বেচিকলি সিহঁতে কি কৰে দে ডিষ্টিংগুইছড বিটুইন দ্য পলিটিকেল এণ্ড কমাৰ্চিয়েল ফাংচনছ অফ দ্য কোম্পানী মানে কি কৰে এই কোম্পানীৰ যিমানবোৰ পলিটিকেল পাৱাৰ্ছ আছে এণ্ড যিমানবোৰ কমাৰ্চিয়েল পাৱাৰ্ছ আছে বেচিকলি ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত দুটা ছেটছ অফ পাৱাৰ আছে হয় নহয় ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত দুটা ছেটছ অফ পাৱাৰ আছে এটা আছে পলিটিকেল পাৱাৰ যোনটো সিহঁতি পলিটিকেল এডমিনিষ্ট্ৰেশ্যনটো কণ্ট্ৰল কৰে এণ্ড এটা আছে কমাৰ্চিয়েল পাৱাৰ যোনটো দি সিহঁতি ট্ৰেড ৰিলেটেড বস্তুবিলাক কণ্ট্ৰল কৰে হয়নে নহয় তো এতিয়া ক'লে কি তহঁতৰ দুটা পাৱাৰ আছে তো এই দুটা পাৱাৰ এতিয়া আমি কেনেকৈ লৈ ল'ব পাৰোঁ নিজৰ অন্তৰত কেনেকৈ ডিভাইড কৰি দিব পাৱাৰকেইটা তো বেচিকলি সেইটো কাৰণে সিহঁতি দুটা বস্তু বনালে এটা বনালে দ্য কোৰ্ট অফ ডাইৰেক্টৰ্ছ ঠিক আছে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ভিতৰত সিহঁতি এটা বনালে দ্য কোৰ্ট অফ ডাইৰেক্টৰ্ছ এণ্ড কোৰ্ট অফ ডাইৰেক্টৰ্ছে চাব দ্য কমাৰ্চিয়েল পাৱাৰ্ছ এণ্ড কোৰ্ট অফ ডাইৰেক্টৰ্ছ উইল বি আ মেম্বাৰ অফ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী ইষ্ট ইণ্ডিয়া কোম্পানীৰ অফিচিয়েলছবিলাক হ'ব কোৰ্ট অফ ডাইৰেক্টৰ্ছ এণ্ড সিহঁতি বেচিকেলি চম্ভালিব কমাৰ্চিয়েল এছপেক্টটো মানে ট্ৰেড কৰা এছপেক্টটো চম্ভালিব সিহঁতি ঠিক আছে এতিয়া এই পলিটিকেল যোনটো এছপেক্ট হয় যোনটো এছপেক্ট ইষ্ট ইণ্ডিয়া কোম্পানীৰ এডমিনিষ্ট্ৰেশ্যনত ইউজ কৰে সেইটোৰ কাৰণে সিহঁতি বনালে আ বৰ্ড অফ কণ্ট্ৰল যাৰ হাতত থাকিব পলিটিকেল পাৱাৰ্ছ আ বৰ্ড অফ কণ্ট্ৰল এণ্ড দিছ উইল বি আ ডাইৰেক্ট ৰিপ্ৰেজেণ্টেটিভ অফ দ্য ব্ৰিটিছ ক্ৰাউন ঠিক আছে দ্য বৰ্ড অফ কণ্ট্ৰল ইজ ন' মোৰ আণ্ডাৰ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী বুজি পালা তো ইষ্ট ইণ্ডিয়া কোম্পানীৰ যিমানখিনি পলিটিকেল এডমিনিষ্ট্ৰেটিভ পাৱাৰ্ছ আছিল ন সেই পাৱাৰ্ছখিনি আধাত শ্লেছ কৰি দিলে পলিটিকেল পাৱাৰ্ছখিনি কমপ্লিটলি লৈ গুচি গ'ল ব্ৰিটিছ ক্ৰাউনে বুজি পালা গতিকে তহঁতে আমাৰ লগত খেলিবি আমি তহঁতক পঠাইছোঁ আমাৰ লগত খেলিবি আমি তহঁতৰ লগত খেলি আছোঁ তহঁতৰ গোটেই পলিটিকেল পাৱাৰ্ছখিনি এটা ঝাটকাত লৈ গুচি গ'ল বুজি পালা সিহঁতৰ এতিয়া এডমিনিষ্ট্ৰেটিভ পাৱাৰ্ছ নাই সিহঁতৰ হাতত এতিয়া আছে অকল কমাৰ্চিয়েল পাৱাৰ্ছ অনলি ট্ৰেড ৰিলেটেড পাৱাৰ্ছ সিহঁতৰ ওচৰত আছে বাকী কমাৰ্চিয়েল পাৱাৰ্ছখিনি সিহঁতৰ ওচৰত আছে পলিটিকেল পাৱাৰ যিমানখিনি সিহঁতি পাইছিলে চব লৈ গুচি গ'ল কেনেকৈ লৈ গুচি গ'ল এটা বৰ্ড অফ কণ্ট্ৰল বনাই দিলে এণ্ড বৰ্ড অফ কণ্ট্ৰল আৰ দ্য মেম্বাৰ্ছ অফ দ্য ব্ৰিটিছ ক্ৰাউন বুজি পাইছা চবে কেনেকৈ লৈ গুচি গ'ল পিটছ দ্য য়াংগাৰে এটা ঝাটকাত লৈ গুচি গ'ল তাৰ লগতে সিহঁতি ইষ্ট ইণ্ডিয়া কোম্পানীক ৰিমাইণ্ড কৰালে কি তহঁতি মনত ৰাখিবি তহঁতি আমাৰ আণ্ডাৰতে আছ
ঠিক আছে ৰিমাইণ্ড কৰালে কি তহঁতি আমাৰ আণ্ডাৰতে আছ কেনেকৈ আছে EIC টেৰিটৰিজ ৱেৰ কল্ড ব্ৰিটিছ পজেশ্যনছ ফৰ দ্য ফাৰ্ষ্ট টাইম যোনবিলাক ইষ্ট ইণ্ডিয়া কোম্পানীৰ টেৰিটৰি হয় ন সিহঁতক ক'লে কি তহঁতৰ টেৰিটৰিবিলাক ব্ৰিটিছৰ পজেশ্যনছ হয় ব্ৰিটিছ ক্ৰাউনৰ পজেশ্যনছ হয় তহঁতৰ নিজৰ নহয় ঠিক আছে তহঁতৰ টেৰিটৰি নহয় এইবিলাক তহঁতি আমাৰ আণ্ডাৰতে তহঁতি চম্ভালি আছ সেই বস্তুটো বুজাই দিলে সিহঁতক বুজি পালা বেচিকলি দিছ ৱাজ এছাৰ্টিং অথৰিটি অন দ্য ইষ্ট ইণ্ডিয়া কোম্পানী তো এইটো হ'ল পিটছ এক্ট অফ 1774 ঠিক আছে তো তাৰপিছত আহে আমাৰ কি ষ্টাৰ্ট হৈ যায় দ্য চাৰ্টাৰ এক্ট ষ্টাৰ্ট হৈ যায় ঠিক আছে এতিয়া কি হ'ল এনেকা কি আমি ৰেগুলেটিং এক্টৰ পৰা চাৰ্টাৰ এক্টলৈ গৈ পালোঁ এনেকা কি হ'ল কি ৰেগুলেটিং এক্টৰ পৰা চাৰ্টাৰ এক্টলৈ গৈ পালোঁ তোমালোকে মনত কৰা পিটছ ইণ্ডিয়া এক্টত কি হ'ল যোনখিনি পলিটিকেল পাৱাৰ্ছ আছিল গোটেইখিনিতো লৈয়ে গুচি গ'ল এতিয়া আৰু ইষ্ট ইণ্ডিয়া কোম্পানীৰ যোনবিলাক মাথা মাৰিব লগা কাম আছিল যোনবিলাক সিহঁতি পলিটিকেল পাৱাৰ চম্ভালি আছে এডমিনিষ্ট্ৰেশ্যন চম্ভালি আছে সেইবিলাকৰতো একো নাই সেইবিলাক বস্তুটো একো নাই বিকজ পলিটিকেল পাৱাৰটো গোটেই ব্ৰিটিছ কাৰণে লৈ গুচি গ'ল বৰ্ড অফ কণ্ট্ৰলে চম্ভালিব গোটেইখিনি তো এতিয়া কি কৰিব লাগিব এতিয়া যোনটো ইষ্ট ইণ্ডিয়া কোম্পানীৰ এটা ৰয়েল চাৰ্টাৰ আছিলে যোনখন দিছিলে সিহঁতক কি সেইখন দি যদি ৰয়েল চাৰ্টাৰখন যে সিহঁতৰ ওচৰত আছে সেইটোৰ কাৰণে সিহঁতি ট্ৰেড কৰিব পাৰিব হয়নে নহয় তো যোন এটা ৰয়েল চাৰ্টাৰ সিহঁতক দিছিলে ব্ৰিটিছ ক্ৰাউনে কি তহঁতক আমি এক্সক্লুচিভ ৰাইটছ দিছোঁ কি তহঁতি ইণ্ডিয়াত গৈ ট্ৰেড কৰিব পাৰোঁ হয়নে নহয় তো সেইটো কাৰণে এতিয়া সিহঁতি ক'লে কি তহঁতৰ পলিটিকেল পাৱাৰখিনি আমি খাই পেলালোঁ হয়নে নহয় এতিয়া তহঁতৰ কমাৰ্চিয়েল পাৱাৰ্ছখিনি আছে এতিয়া তহঁতৰ কমাৰ্চিয়েল পাৱাৰখিনিতো আমি ল'ব লাগিব ন ইষ্ট ব্ৰিটিছ ক্ৰাউনেতো ক'ব লাগিব সিহঁতৰ কমাৰ্চিয়েল পাৱাৰখিনিতো বহুত পাৱাৰ্ছ হয় এতিয়া সেই পাৱাৰ্ছখিনি আমি কেনেকৈ লওঁ সেই পাৱাৰ্ছখিনি ল'বৰ কাৰণে আমি কি কৰিম আমি তহঁতৰ যোনখন সেই ৰয়েল চাৰ্টাৰখন আছে ন সেই চাৰ্টাৰখন ৰিভাইজ কৰিম এভৰি 20 years আমি তহঁতৰ সেই ৰয়েল চাৰ্টাৰখন কি হ'ব হোৱাট ইজ অ চাৰ্টাৰ ইজ বেচিকলি টাৰ্মছ এণ্ড কণ্ডিশ্যনছ কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন এখন এগ্ৰিমেণ্ট বেচিকলি এখন এগ্ৰিমেণ্ট ন সেই এগ্ৰিমেণ্টখন আমি 20 yearsৰ মূৰে ৰিভিউ কৰিম কি তহঁতি কি কাম কৰি আছ তাতে বুজি পাই আছা তো বেচিকলি তোমালোকে ইয়াতে চোৱা কি চলি আছে বস্তুটো কি প্ৰথম এইটো মই আহি আছোঁ অভাৰনিং পাৱাৰ্ছৰ গভৰ্ণৰ জেনেৰেল সেইটোত মই আহি আছোঁ এক্সটেণ্ডেড দ্য ট্ৰেড মনোপলি ফৰ আনাডাৰ 20 years মানে যোনখন ৰয়েল চাৰ্টাৰ হয় ন যোনখন ৰয়েল চাৰ্টাৰ হয় সেইখনে সিহঁতক কমাৰ্চিয়েল পাৱাৰ্ছখিনি দিছিলে এই ৰয়েল চাৰ্টাৰখন আমি 20 বছৰৰ মূৰে ৰিভিউ কৰিম ঠিক আছে ৰিভিউ কৰি পেলাই তাতে চেঞ্জেছ আনিম ঠিক আছে প্ৰথম ক'লে কি চেলাৰিজ টু বি পেইড আউট অফ ইণ্ডিয়ান ৰেভিনিউ আগতে ইষ্ট ইণ্ডিয়া কোম্পানীৰ যিমানবোৰ চেলাৰী অফিচিয়েল চেলাৰী ব্ৰিটিছ ক্ৰাউনৰ পৰা আহি আছিল বিকজ ব্ৰিটিছ ক্ৰাউনৰ ৰিপ্ৰেজেণ্টেটিভ হয় সিহঁতি এতিয়া ক'লে কি আমি তহঁতক আৰু পইচা দিব নোৱাৰোঁ তহঁতি ইণ্ডিয়াত যি আৰ্ণ কৰ সেইটো পইচাই তহঁতি দে নিজৰ মানুহখিনিক চেলাৰী তহঁতি ইণ্ডিয়ান ৰেভিনিউৰ পৰাই দে বিকজ তহঁতি আমাক 1 টকা দিয়া নাই তহঁতি কৈছ কি তহঁতি বেংক্ৰাফ্ট হয় তহঁতি নিজে মিলিয়নাৰ বনি গৈছ তহঁতি এতিয়া কি কৰিবি তহঁতি ইণ্ডিয়ান ৰেভিনিউৰ পৰাই নিজকে চেলাৰী দিবি ব্ৰিটিছ ক্ৰাউনৰ পৰা 1 টকা তহঁতক আমি নিদিওঁ বুজি পালা বেচিকলি আকৌ কণ্ট্ৰল কৰিবই চাই আছে এতিয়া কমাৰ্চিয়েল পাৱাৰ্ছখিনিক টাৰ্গেট কৰিছে পলিটিকেল পাৱাৰ্ছখিনিতো এক জাতকাত লৈ গুচি গ'ল হয়নে নহয় এতিয়া সিহঁতি টাৰ্গেট কৰি আছে দ্য কমাৰ্চিয়েল পাৱাৰ্ছ বুজি পাই আছা কেনেকৈ ফ্ল' হৈ গৈ আছে এইবিলাক বস্তু মানুহে বহুত টান বুলি ভাবে বাট ইটছ ভেৰি ইজি একচুৱেলি তো চোৱা তোমালোকে এতিয়া সিহঁতি টাৰ্গেট কৰিছে তাৰ লগতে কি দিলে এটা বস্তু দিলে অভাৰ ৰাইডিং পাৱাৰ্ছ টু দ্য গভৰ্ণৰ জেনেৰেল এটা বেচিকলি তোমালোকে যদি মনত কৰা গভৰ্ণৰ জেনেৰেলৰ আগতে অভাৰ ৰাইডিং পাৱাৰ্ছ নাছিল হোৱাট আৰ অভাৰ ৰাইডিং পাৱাৰ্ছ মানে লাইক ইটছ লাইক আ ভিটো পাৱাৰ ঠিক আছে কি গভৰ্ণৰ জেনেৰেলে যি ক'ব সেইটোৱে হ'ব হয়নে নহয় এতিয়া বেচিকলি কি হৈছিলে আগতে 3জন গভৰ্ণৰ আছিলে এজন আছিল গভৰ্ণৰ জেনেৰেল অফ বেংগল দেন আছিলে গভৰ্ণৰ অফ বম্বে এণ্ড দ্য গভৰ্ণৰ অফ মাদ্ৰাছ 3জন পাৱাৰ হাউচ আছিলে তো বেচিকলি ইহঁত 3জনৰ মাজত যদি আগতে ডিছএগ্ৰিমেণ্ট হয় কি আমি বস্তু এটা ডিচিশ্যন এটা ল'ব লাগে এণ্ড দেন গভৰ্ণৰ অফ বম্বে এণ্ড গভৰ্ণৰ অফ মাদ্ৰাছ এটা ছাইডত হৈ যায় তো মেজৰিটি 2:1 তো ইহঁতি জিকি যাব তো গভৰ্ণৰ জেনেৰেল হোৱা লাভটো কি হ'ল বেংগলৰ গভৰ্ণৰ জেনেৰেল হোৱা লাভটো কি হ'ল যদি ইহঁতি মেজৰিটি লৈ পেলাই চব ডিচিশ্যনবিলাক ইহঁতৰ ফৰাই যায় বুজি পাই আছা তো সেইকাৰণে ইয়াতে সিহঁতক দিলে গভৰ্ণৰ জেনেৰেলজনক পাৱাৰ দিলে সিহঁতি তোৰ হাতত দিছোঁ আমি অভাৰ ৰাইডিং পাৱাৰ্ছ ৰিগাৰ্ডলেছ অফ দ্য মেজৰিটি তই যোনটো ডিচিশ্যন ল'বি দেট উইল বি ফাইনেল বুজি পালা জাষ্ট গিভিং এক্সট্ৰা পাৱাৰ্ছ টু দ্য গভৰ্ণৰ জেনেৰেল দিছ ৱাজ দ্য ফাৰ্ষ্ট চাৰ্টাৰ এক্ট এণ্ড দেন উইল বি মুভিং অন এতিয়া তোমালোকে চোৱা এতিয়া কেনেকৈ বস্তুবিলাক লিংক খাই গৈ আছে হয়নে নহয় বস্তুবোৰ কেনেকৈ লিংক খাই গৈ আছে সেইটো চোৱা এভৰিথিং ইজ গেটিং লিংকড এই বস্তুবিলাক তোমালোকে যদি এতিয়া এই চাৰ্টাৰখন ৰেগুলেটিং চাৰ্টাৰ এক্টখন তোমালোকে যদি ইণ্ডিভিজুৱেলি পঢ়িব ট্ৰাই কৰা তেতিয়া কিন্তু তোমালোকে মনত ৰাখিব বহুত দিগদাৰ হয় বাট তোমালোকে যদি এটা ফ্ল'ত মনত ৰাখা এটা কাহানী হিচাপত মনত ৰাখা বস্তুটো বহুত বেছি ইজি হৈ যায় হয়নে নহয় তো সেইটো কাৰণে আমি তোমালোকৰ কাৰণে লৈ আহিছোঁ দ্য ক্ৰেছ কোৰ্ছ এণ্ড দ্য ফাউণ্ডেশ্যন কোৰ্ছ হয়নে তো এইবিলাক ফাউণ্ডেশ্যন কোৰ্ছত আমি তোমালোকক হেল্প কৰিম আমাৰ এক্সপাৰ্ট ফেকাল্টিজবিলাকে মই তোমালোকক হেল্প কৰিম হিষ্ট্ৰী বুজিব জিঅ'গ্ৰাফী বুজিব যিবিলাক ছাবজেক্ট মানুহে টান পায় নৰ্মেলি পঢ়িবৰ কাৰণে সেইবিলাক ছাবজেক্ট আমি তোমালোকৰ কাৰণে বহুত চিম্প্লিফাইড ৱেত বহুত ইণ্টাৰেষ্টিং কৰি পেলাই তোমালোকক বুজাবৰ কাৰণে ইউ কেন চি দ্য ডিটেইলছ ইয়াৰ কি বস্তু আমি কভাৰ কৰিম এণ্ড তাৰ বিষয়ে তোমালোকে কণ্টেক্ট কৰিব পাৰা আমাক এণ্ড এনৰোল কৰিব পাৰা নিজৰ কোৰ্ছবিলাকত এগেইন মুভিং অন দ্য চাৰ্টাৰ এক্ট অফ 1813 চোৱা 20 বছৰ পাৰ হৈ গ'ল
20 বছৰ পাৰ হৈ গ'ল দেন আমাৰ এতিয়া আহে দ্য চাৰ্টাৰ এক্ট অফ 1813 20 বছৰ পিছত যোনটো ৰয়েল চাৰ্টাৰৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন হয় সেইটো আকৌ ৰিভাইজ হ'ব হয়নে নহয় এতিয়া আকৌ বস্তুখিনি ৰিভাইজ হ'ল এতিয়া সিহঁতে কি কৰিলে এবলিছ দ্য ট্ৰেড মনোপলি অফ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী বেচিকেলি কি হ'ল এতিয়া ব্ৰিটেনৰ যোনবিলাক বেলেগ কোম্পানী আছিল সিহঁতিতো ইণ্ডিয়াত আহিব পৰা নাছিলে বিকজ যোনখন যোনখন ৰয়েল চাৰ্টাৰ হয় সেইখন অকল ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত আছিলে তো তাৰ কোম্পানীজবিলাকে ব্ৰিটিছ ক্ৰাউনক আহি পেলাই সদায় কামোৰ দি থাকে কি তহঁতি আমাকো যাব দে ইণ্ডিয়াত আমাকো যাব দে আমিও তাতে ইষ্ট ইণ্ডিয়া কোম্পানীক চাই লওঁ সিহঁতি ইণ্ডিয়াত গৈ পেলাই ইমান বেছি ধনী হৈ গ'ল হয়নে নহয় সিহঁতি ইণ্ডিয়াত গ'ল ইমান বেছি ধনী হৈ গ'ল তে আমাকোতো যাব দে আমিওতো পইচা আৰ্ণ কৰিম আমিও তহঁতক টেক্স দিম আহি পেলাই তো আমাকো যাব দে বাট সিহঁতি আহিব পৰা নাছিলে বিকজ ৰয়েল চাৰ্টাৰ সিহঁতৰ হাতত নাছিলে তো সি কি কৰিলে ইষ্ট ইণ্ডিয়া কোম্পানী কি কৰিলে যোনবিলাক ব্ৰিটিছ ক্ৰাউনে কি কৰিলে ইষ্ট ইণ্ডিয়া কোম্পানী ক'লে কি তহঁতি আমাক এতিয়াও টেক্স দিয়া নাই ন তহঁতৰ কাম এটা কৰি আছোঁ তহঁতৰ যোনখন ৰয়েল চাৰ্টাৰ হয় ন সেইখনে এবলিছ কৰি দিওঁ বুজি পালা তো ৰয়েল চাৰ্টাৰখন এবলিছ কৰি দিওঁ ৰয়েল চাৰ্টাৰখন এবলিছ কৰাৰ লগে লগে কি হ'ব বাকীবিলাক ট্ৰেডিং কোম্পানীজ ব্ৰিটেইনৰ পৰা সিহঁতেও ইণ্ডিয়াত আহিব পাৰিব এণ্ড সেইকাৰণে তোমালোকে চোৱা কি হ'ল দে এলাউড খ্ৰীষ্টান মিছনাৰিজ টু কাম টু ইণ্ডিয়া তাৰ লগতে ৱেষ্টাৰ্ণ এডুকেশ্যনো স্প্ৰেড হ'ব ধৰিলে ইণ্ডিয়াত ঠিক আছে যেতিয়া বেলেগ ট্ৰেডিং কোম্পানীবিলাক ব্ৰিটেইনৰ ইণ্ডিয়াত আহিব ধৰিলে তাৰ লগতে কি হ'ল খ্ৰীষ্টান মিছনাৰিজবিলাকো ইণ্ডিয়াত আহিলে এণ্ড ৱেষ্টাৰ্ণ এডুকেশ্যনো ইণ্ডিয়াত আহিলে এণ্ড নাও এটা মই এতিয়া সৰু পইণ্ট এটা কৈ দিছোঁ ঠিক আছে এই ৱেষ্টাৰ্ণ এডুকেশ্যনটো যে এইখিনি সময়ত ষ্টাৰ্ট হৈছিল ন দিছ ইজ এ ভেৰি বিগ টপিক আমি এটা ছেপাৰেট ক্লাছেই কৰিম ৱেষ্টাৰ্ণ এডুকেশ্যনৰ ওপৰত বিকজ এই ৱেষ্টাৰ্ণ এডুকেশ্যন ছিষ্টেমটোৱে ন আমাৰ যোনটো ট্ৰেডিশ্যনেল এনচিয়েণ্ট ইণ্ডিয়ান এডুকেশ্যন ছিষ্টেম আছে ন সেইটো কমপ্লিটলি ডেষ্ট্ৰয় কৰি দিলে বুজি থাকা আমাৰ যোনটো ইণ্ডিয়ান এডুকেশ্যন ছিষ্টেম আছিল দেট ৱাজ ভেৰি ৰিচ ব্ৰিটিছক কি লাগিছিল ব্ৰিটিছ মানে বেচিকলি মই কৈ আছোঁ কি ব্ৰিটিছক লাগিছিলে শ্লেভছ যে আমি যি কওঁ তহঁতক ইউ জাষ্ট ফ'ল' আৱাৰ অৰ্ডাৰ্ছ ডু নট কুৱেশ্যন বেক টু আছ বুজি আছা আমাক কুৱেশ্যন নকৰিবি আমি যি কাম কৰিব দিছোঁ সেই কামতে তহঁতি কৰিব লাগিব ঠিক আছে তো সেইটো কাৰণে সিহঁতে ইণ্ট্ৰডিউচ কৰিছিলে ৱেষ্টাৰ্ণ এডুকেশ্যন এণ্ড আমাৰ যোনটো এনচিয়েণ্ট ইণ্ডিয়ান এডুকেশ্যন ছিষ্টেম আছিল ন সেইটো কমপ্লিটলি ডেষ্ট্ৰয় কৰি দিছিলে এইটোৰ ওপৰত আমি এটা কমপ্লিট ক্লাছে কৰিম ঠিক আছে কেনেকৈ আমাৰ এনচিয়েণ্ট এডুকেশ্যন ছিষ্টেমটো ডেষ্ট্ৰয় কৰিছিলে বাট বেচিকলি এইটো এটা পলিচি আছিল অফ দি চাৰ্টাৰ এক্ট অফ 1813 তাৰ লগতে তোমালোকে চোৱা এতিয়া চাৰ্টাৰ এক্ট অফ 1833 আ ভেৰি ইম্পৰ্টেণ্ট চাৰ্টাৰ এক্ট কিয় ইম্পৰ্টেণ্ট হয় দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগল আছিল ন আগতে নাও হি বিকামছ দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া হোৱাট ইজ দিছ কি হ'ল এতিয়া হি গভৰ্ণৰ জেনেৰেল অফ বেংগল কিয় বনিছিলে বিকজ দ্য লেজিছলেটিভ পাৱাৰ্ছ অফ দ্য গভৰ্ণৰ্ছ অফ বম্বে এণ্ড মাদ্ৰাছ ৱেৰ গিভেন টু দ্য গভৰ্ণৰ অফ বেংগল এণ্ড দেটছ ৱাই হি বিকেম দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগল এতিয়া সি গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া কেনেকৈ বনিলে মই আকৌ বুজাই দি আছোঁ ড্ৰয়িং এটা পটককৈ কৰি লওঁ ইণ্ডিয়া মেপখনৰ বেচিকেলি চোৱা এতিয়া কি হ'ল গভৰ্ণৰ জেনেৰেল অফ বম্বে এণ্ড দ্য গভৰ্ণৰ জেনেৰেল অফ মাদ্ৰাছ দুটাৰে যোনবিলাক লেজিছলেটিভ পাৱাৰ্ছ হয় সেই লেজিছলেটিভ পাৱাৰ্ছখিনি গভৰ্ণৰ জেনেৰেল অফ বেংগলক দি দিলে এণ্ড হি বিকেম দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগল হয়নে নহয় মই কি কৈছিলোঁ দে ষ্টাৰ্টেড দ্য প্ৰচেছ হয়নে নহয় ষ্টাৰ্টেড দ্য প্ৰচেছ অফ গিভিং দ্য লেজিছলেটিভ পাৱাৰ্ছ টু দ্য গভৰ্ণৰ অফ বেংগল এতিয়া 1833 কি হ'ল এই যোনটো ষ্টাৰ্টেড প্ৰচেছ যোনটো আছিল ন সেইটো শেষ হৈ গ'ল এভৰি লেজিছলেটিভ পাৱাৰ্ছ ৱাজ কমপ্লিটলি ট্ৰান্সফাৰ্ড টু দ্য গভৰ্ণৰ অফ বেংগল এণ্ড দেট ইজ ৱাই হি বিকেম দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া নাও বিকজ ইণ্ডিয়াত যিমানখিনি লেজিছলেটিভ পাৱাৰ্ছ আছিলে ব্ৰিটিছৰ হাতত এভৰিথিং ইজ নাও উইথ দ্য হেণ্ডছ অফ দ্য গভৰ্ণৰ অফ বেংগল এণ্ড নাও দেট ইজ ৱাই হি বিকামছ দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া এজ আ হোল এণ্ড এইটো মানে কি ৱেন হি বিকামছ দ্য জি অফ ইণ্ডিয়া when he becomes the governor general of India সেইকাৰণে ইয়াৰ পৰা জি ৱৰ্ডটো আহিছে ঠিক আছে তো যেতিয়া সি গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বনিছে তেতিয়া কি হ'ল দ্য প্ৰচেছ অফ চেণ্ট্ৰেলাইজেশ্যন ইজ কমপ্লিট এণ্ড কংগ্ৰেচুলেশ্যনছ ইণ্ডিয়া ইজ নাও আ কলনি অফ দ্য ব্ৰিটিছ বুজি পালা দিছ ইজ দ্য প্ৰচেছ অফ কলনাইজেশ্যন মানুহে এতিয়া বুজি নাপায় কি কলনাইজেশ্যন মানে কি কলনাইজেশ্যন ইজ নাথিং বাট চেণ্ট্ৰেলাইজেশ্যন এণ্ড চেণ্ট্ৰেলাইজেশ্যন কেতিয়া কমপ্লিট হৈছিলে ইন 1833 চেণ্ট্ৰেলাইজেশ্যন কমপ্লিট হৈছিলে এণ্ড হি বিকামছ দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া চেণ্ট্ৰেলাইজেশ্যন ইজ কমপ্লিট ইণ্ডিয়া ইজ অফিচিয়েলি আ কলনি অফ দ্য ব্ৰিটিছ বুজি পালা দিছ ইজ হোৱাট ইজ কলনাইজেশ্যন এতিয়া এইটো কিয় কৰিলে সিহঁতে 1833 এই কিয় কমপ্লিট হ'লে বস্তুটো এইটোৰ এটা লিংক আছে এতিয়া মই আগতে কি ক'লোঁ কনচেপ্টবিলাক লিংক কৰিব ট্ৰাই কৰা কি 1833 ইহঁতে এই বস্তুটো লিংক কিয় কৰালে তাৰ আগতেওতো কৰাব পাৰিলে হয় তাৰ পিছতো কৰাব পাৰিলে হয় বাট বেচিকেলি কি হয় বস্তুটো বেচিকেলি কি কৰিলে সিহঁতে বস্তুটো কি তোমালোকে এটা বস্তু চাই থাকা কি হ'ল যেতিয়া ৰয়েল চাৰ্টাৰখন এবলিছ কৰি দিয়া গ'ল ন ইষ্ট ইণ্ডিয়া কোম্পানীৰ 1813 এক্টত আমি কি দেখা পালোঁ বেলেগ ট্ৰেডিং কোম্পানী সিহঁতেও ইণ্ডিয়াত আহিবৰ কাৰণে চান্স পালে হয়নে নহয় সিহঁতে ইণ্ডিয়াত আহিব চান্স পালে বাট তোমালোকে মোক এটা কথা ভাবি পেলাই কোৱা কি যেতিয়া সিহঁতি বেলেগ ট্ৰেডিং কোম্পানীজবিলাক ইণ্ডিয়াত আহিব ঠিক আছে সিহঁতি ইণ্ডিয়াত আহিলে বাট এতিয়াও মনত কৰা যোনবিলাক কমাৰ্চিয়েল পাৱাৰ্ছ আছিল
যোনবিলাক কমাৰ্চিয়েল পাৱাৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত আছে এতিয়াওতো ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাততে আছে ৰাইট কমাৰ্চিয়েল পাৱাৰ্ছখিনি আছেনে নাই যদিও কমি গৈছে বাট এতিয়াও আছে তোমালোকে মোক কোৱা যে কিবা বেলেগ ট্ৰেডিং কোম্পানী ব্ৰিটেইনৰ পৰা ইণ্ডিয়াত আহিব ডেট উইল বি আ ডাইৰেক্ট কম্পিটিশ্যন টু দি ইষ্ট ইণ্ডিয়া কোম্পানী য়েছ দেৰ উইল বি আ ডাইৰেক্ট কম্পিটিশ্যন তো ইষ্ট ইণ্ডিয়া কোম্পানী ইমান ইজিলি সিহঁতক ইণ্ডিয়াৰ মাৰ্কেটত সোমাব দিব নিদিয়ে অভিয়াছলি নিদিয়ে তো কি কৰিব সিহঁতে বহুত বেলেগ বেলেগ ধৰণে সিহঁতৰ কোম্পানীবিলাকক ফচাব চাব এণ্ড সিহঁতৰ কোম্পানীবিলাকে গৈ পেলাই ব্ৰিটিছ ক্ৰাউনক কমপ্লেইন কৰিব কি ইষ্ট ইণ্ডিয়া কোম্পানী এখন আমাক ইণ্ডিয়াত সোমাবই দিয়া নাই বিকজ সিহঁতৰ হাতত এতিয়াও কমাৰ্চিয়েল পাৱাৰ্ছখিনি আছে তো এতিয়া ব্ৰিটিছ ক্ৰাউনৰ আকৌ মাথা মাৰিব লগা হ'ল কি এতিয়া আকৌ আমি ইষ্ট ইণ্ডিয়া কোম্পানী কেনেকৈ গুচাওঁ পাৱাৰৰ পৰা হয়নে নহয় সেইটো এতিয়া আমি পাৱাৰৰ পৰা কেনেকৈ গুচাম সিহঁতেতো চব পাৱাৰে এৰি নিদিয়ে হয়নে নহয় তো কি কৰোঁ এতিয়া কমাৰ্চিয়েল পাৱাৰখিনি ল'বৰ কাৰণে তো সিহঁতে কি কৰিলে সিহঁতে ক'লে কি কাম এটা কৰোঁ গভৰ্ণৰ জেনেৰেল অফ বেংগলক এতিয়া গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বনাই দিওঁ বনাই দিয়াৰ লগে লগে কি হ'ব জানা when he becomes the governor general of India ইণ্ডিয়াৰ গোটেই লেজিছলেটিভ পাৱাৰ ছাৰ হাতত আছে বুজি পালা এতিয়া গোটেই বাকী গভৰ্ণৰ অফ বম্বে আৰু গভৰ্ণৰ অফ মাদ্ৰাছৰ গোটেই সেই লেজিছলেটিভ পাৱাৰ গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ ওচৰত আছে নাও হি বিকামছ দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া তো গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াৰ হাতত এইটো পাৱাৰো আছে কি ক'ব কাৰণে কি মোৰ হাতততো পলিটিকেল পাৱাৰ গোটেইখিনি আছেই কমাৰ্চিয়েল পাৱাৰখিনিও ময়ে লৈ লওঁ বুজি পাই আছা নাও বিকজ হি ইজ ভেৰি পাৱাৰফুল বুজি পাই আছা সি ক'ব পাৰিব কি কমাৰ্চিয়েল পাৱাৰখিনি ইষ্ট ইণ্ডিয়া কোম্পানী তহঁতি চম্ভালিব নালাগে কমাৰ্চিয়েল পাৱাৰ্ছখিনিও মোক দে মই চম্ভালিম এণ্ড সেইটো কৰাৰ লগে লগে কি হ'ব ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত যিমানখিনি কমাৰ্চিয়েল পাৱাৰ্ছ এতিয়াও বাকী আছিল সেইখিনিও ডাইৰেক্টলি গুচি যাব টু দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া এণ্ড ইষ্ট ইণ্ডিয়া কোম্পানীৰ জেগা কমাৰ্চিয়েল পাৱাৰ্ছো নিজৰ হাতৰ পৰা গুচি যাব ন তেতিয়া সিহঁতৰ যিমানবোৰ ট্ৰেডিং ৰাইটছ আছে যিমানখিনি সিহঁতি বাকী কোম্পানীবিলাকক ৰখাই থৈছিলে কি তহঁতক আমি সোমাব নিদিওঁ সেইটোও কমপ্লিটলি খতম হৈ যাব দে কিল টু বাৰ্ডছ উইথ ওৱান ষ্টোন সেইটো কি কৰে কোম্পানীবিলাকক হেল্প কৰে ইণ্ডিয়াত সোমাবৰ কাৰণে তাৰ লগতে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াক পাৱাৰ দি পেলাই ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত যিমানখিনি কমাৰ্চিয়েল পাৱাৰ্ছ আছিল ন যিমানখিনি কমাৰ্চিয়েল পাৱাৰ্ছ আছিল সেই পাৱাৰ্ছখিনিও নিজৰ হাতত লৈ লয় তো বেচিকলি তোমালোকে চোৱা কি এতিয়া কি কৰিলে সিহঁতি ইষ্ট ইণ্ডিয়া কোম্পানীৰ যিমানখিনি পলিটিকেল পাৱাৰ্ছ আছিল সেইখিনিতো পিটছ ইণ্ডিয়া এক্টৰ আণ্ডাৰত লৈ ল'লে গোটেইখিনি অলছ' এতিয়া কমাৰ্চিয়েল পাৱাৰ্ছখিনিও নিজৰ হাতত লৈ ল'লে তো ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত কি থাকিলে একো নাথাকিলে চবটো লৈ ল'লে খালী হৈ গ'ল গোটেই পাৱাৰ্ছ খতম সিহঁতৰ হাতৰ পৰা বুজি পালা সেইকাৰণে 1833 চাৰ্টাৰ এখন ইমান পপুলাৰ হয় তোমালোকে চোৱা পইণ্টটো চোৱা ইষ্ট ইণ্ডিয়া কোম্পানী নাও বিকামছ আ পিয়ৰলি এডমিনিষ্ট্ৰেটিভ বডি বিকজ যিমানখিনি পলিটিকেল পাৱাৰ্ছ আছিলে সিহঁতৰ ওচৰত এণ্ড যিমানখিনি কমাৰ্চিয়েল পাৱাৰ্ছ আছিলে সিহঁতৰ ওচৰত চব গুচি গ'ল টু দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বুজি পালা গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বনি গ'ল গোটেইখিনি পাৱাৰ্ছ গুচি গ'ল টু দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ইষ্ট ইণ্ডিয়া কোম্পানী ইজ জাষ্ট নাও এডমিনিষ্ট্ৰেটিভ কাম কৰিব এটা এডমিন ডিপাৰ্টমেণ্ট হৈ থাকি গ'ল সিহঁতি অকল কামখিনি যি অৰ্ডাৰ পায় সেই অৰ্ডাৰটো ফ'ল' কৰিব লাগিব সিহঁতি এতিয়া গোটেই পাৱাৰ্ছ সিহঁতৰ হাতৰ পৰা গুচি গ'ল বেচিকলি দিছ ৱাজ দ্য ইম্পৰ্টেণ্ট চাৰ্টাৰ এক্ট অফ 1833 তাৰ লগতে চোৱা দে এটেম্পটেড মই আকৌ কি কৈ আছোঁ চোৱা বহুত মানুহ কনফিউজ খাই এইবিলাক বস্তুত দে এটেম্পটেড টু ইণ্ট্ৰডিউচ আ চিষ্টেম অফ অ'পেন কম্পিটিশ্যন ফৰ দ্য চিলেকশ্যন অফ চিভিল চাৰ্ভেণ্টছ ইন ইণ্ডিয়া বেচিকলি সিহঁতক কি লগা হ'ল সিহঁতক লগা হ'ল চিভিল চাৰ্ভিচ অফিচাৰ্ছ বুজি পাই আছা এতিয়া কি হ'ল এতিয়া তোমালোকে মোক এটা কথা কোৱা ব্ৰিটিছৰ ক্ৰাউনটোৱে ইমানকেইটা বস্তু আনি আছিল ৰেগুলেটিং এক্ট আনিলে 1773 পিটছ ইণ্ডিয়া এক্ট আনিলে 1774 দেন আনিলে চাৰ্টাৰ এক্ট অফ 1793 চাৰ্টাৰ এক্ট অফ 1813 চাৰ্টাৰ এক্ট অফ 1833 ইমান বছৰ কেনেকৈ লাগি গ'ল সিহঁতক এটা ইষ্ট ইণ্ডিয়া কোম্পানীক কণ্ট্ৰল কৰিবৰ কাৰণে বেচিকেলি কথাটো কি আছিল জানা কি তাৰ আগলৈকে যোনবিলাক চিভিল চাৰ্ভেণ্টছ আছিলে ইণ্ডিয়াত সেইবিলাক দে ৱেৰ লয়েল টু দ্য ইষ্ট ইণ্ডিয়া কোম্পানী কিয় জানানে বিকজ আগতে চিভিল চাৰ্ভিচ অফিচাৰ বনিবৰ কাৰণে তোমালোকে জানিব লাগে কি আগতে চিভিল চাৰ্ভিচ অফিচাৰ বনিবৰ কাৰণে তোমালোকে একো এক্সাম দিব দৰকাৰ নাছিলে বুজি পাইছা এখন কলেজ আছিল যোনখনক আমি কওঁ হেলিবাৰী কলেজ বুলি ইন লণ্ডন ঠিক আছে এতিয়া হেলিবাৰী কলেজৰ এটা ছিষ্টেম আছিল যোনটো আমি হেলিবাৰী পেট্ৰনাজ ছিষ্টেম বুলি কওঁ তোমালোকে জাষ্ট সেই কলেজখনৰ পৰা পাছ কৰিব লাগে এণ্ড ইউ আৰ অফিচিয়েলি আ চিভিল চাৰ্ভেণ্ট বুজি পালা তো আগতে একো এক্সামিনেশ্যন পাছ কৰিব নালাগিছিল তোমালোকে চিভিল চাৰ্ভিচ অফিচাৰ বনিবৰ কাৰণে এণ্ড এই হেলিবাৰী কলেজখনত কোনে এডমিশ্যন ল'ব ডেট ৱাজ আণ্ডাৰ দ্য কণ্ট্ৰল অফ দ্য বৰ্ড অফ ডাইৰেক্টৰ্ছ মানে বৰ্ড অফ ডাইৰেক্টৰ্ছ আছিল ন ইষ্ট ইণ্ডিয়া কোম্পানীৰ সিহঁতে ডিচাইড কৰিব কি সেইখন কলেজত কোন পঢ়িব যাব তো যোনবিলাক চিভিল চাৰ্ভেণ্ট তাৰ পৰা বনি পেলাই আহে দে আৰ লয়েল টু হুম কাৰ কাৰণে সিহঁতি লয়েল হ'ব ইষ্ট ইণ্ডিয়া কোম্পানীৰ কাৰণে লয়েল হ'ব নে ব্ৰিটিছ ক্ৰাউনৰ কাৰণে লয়েল হ'ব অবভিয়াছলি ইষ্ট ইণ্ডিয়া কোম্পানীৰ কাৰণে লয়েল হ'ব বিকজ সিহঁতিহে ডিচাইড কৰিছে কোন তাতে পঢ়িব যাব হয়নে নহয় তো সেইকাৰণে ব্ৰিটিছ গভৰ্ণমেণ্টে যিমান লছ পাছ কৰিছিল যিমান এক্টছ পাছ কৰিছিল
সেইবিলাক একো কাম কৰা নাছিল বিকজ এই চিভিল চাৰ্ভেণ্টছবিলাক কি আছিলে দে ৱেৰ মোৰ লয়েল টু দ্য ইষ্ট ইণ্ডিয়া কোম্পানী বাট 1833 কি হ'ল ব্ৰিটিছ ক্ৰাউনটোৱে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বনাই দিলে ন গোটেইখিনি পাৱাৰ্ছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতৰ পৰা গুচি গ'ল বুজি পালা এণ্ড সিহঁতি লগতে এইটোও বুজি পালে কি এই চিভিল চাৰ্ভেণ্টছবিলাক আমাৰ ছাইডে নাথাকাৰ কাৰণে আমাৰ ইমান প্ৰব্লেম চলি আছে বুজি পাইছা এই চিভিল চাৰ্ভেণ্টবিলাক আমাৰ লগত নাথাকাৰ কাৰণে আমাৰ ইমান প্ৰব্লেম হৈ আছে এণ্ড এতিয়া আমি কি কৰিম এতিয়া আমি সেই কলেজৰ থ্ৰু দি সেই চিষ্টেমটো নানো লেটছ ট্ৰাই টু ডু ওৱান থিং লেটছ ট্ৰাই টু হেভ আ অ'পেন কম্পিটিশ্যন আমি এটা কম্পিটিশ্যন পাতোঁ কি হু ইজ কেপেবল আমি কাক চুজ কৰিম সেইটো নহয় যোন কেপেবল হয় যোনে কম্পিটিশ্যনত পাৰ কৰিব পাৰে হু কেন কম্পিট হু ইজ ৰিয়েলি শাৰ্প হি উইল বিকাম আ চিভিল চাৰ্ভিচ অফিচাৰ বাট দে এটেম্পটেড বাট দিছ ৱাজ ফেইল্ড This system was failed. This was completed in 1853. We are coming to that. বুজি পাই আছা এই চিষ্টেমটো they tried to introduce an open competition for the selection of civil servant officers. এই civil service তোমালোকে বুজা কি civil service officers বিলাক কিমান পাৱাৰফুল হয় বুজি আছা নাই তোমালোকৰ পোষ্টবিলাক কিমান পাৱাৰফুল হয় এতিয়া নৰ্মেলি বহুত মানুহে কয় ন কি পলিটিক্সৰ আণ্ডাৰত থাকিব লাগিব সেইটোতো হয় বাৰু বাট ষ্টিল ইউ আৰ ভেৰি পাৱাৰফুল বুজি পাই আছা নাই তোমালোকৰ এটা বিউৰ'ক্ৰেট হিচাপে তোমালোকৰ বহুত পাৱাৰ আছে নিজৰ হাতত এই পাৱাৰটো ইউজ কেনেকৈ কৰিব লাগে তোমালোকে সেইটো বুজিব লাগিব ঠিক আছে অকল তোমালোকে ফেকচুৱেল বস্তু পঢ়িব নাহিবা সেই ফেকচুৱেল বস্তুবিলাকৰ ভিতৰত তোমালোকে এইটো চাব ট্ৰাই কৰা কি কনচেপ্টবিলাক কেনেকৈ আছে অকল তোমালোকে যদি ফেক্টছ পঢ়িব ট্ৰাই কৰা ন একো মাথাত নাথাকিব চব পাহৰি যাবা বাট ইফ ইউ ট্ৰাই টু লাৰ্ণ দিছ এজ আ ষ্টৰি ন গোটেই বস্তুটো মাথাত থাকিব ঠিক আছে এইটো বুজি পালা সেইকাৰণে আমি কওঁ কি চাৰ্টাৰ এক্ট অফ 1833 ইজ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট চাৰ্টাৰ এক্টছ অফ অল টাইম ঠিক আছে এণ্ড দেন আহিব দ্য চাৰ্টাৰ এক্ট অফ 1853 এণ্ড দিছ ইজ ছাপ'জ টু বি দ্য লাষ্ট চাৰ্টাৰ এক্ট এতিয়া আমি লাষ্ট চাৰ্টাৰ এক্ট বুলি কওঁ বিকজ এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীৰ ৰয়েল চাৰ্টাৰখন বাৰে 20 ইয়াৰ্ছৰ মূৰে মূৰে ৰিভাইজ কৰি থকা নৰ্মেলি একো দৰকাৰেই নাই বুজি পাই আছা বিকজ গোটেইখিনি পাৱাৰ্ছ ইষ্ট ইণ্ডিয়া কোম্পানী গুচিয়েতো গ'ল অলৰেডি গুচি গ'লনে নাই অলৰেডি গুচি গ'ল টু দি ব্ৰিটিছ ক্ৰাউন বাট সিহঁতি আৰু অলছ' আৰু এটা কথা কি আমি তেতিয়া আমি থৰি না জানিছিলে সিহঁতি কি 1857 সিহঁতৰ লগত কি হৈ যাব এটা বস্তু তোমালোকে ন'টিছ কৰিছানে নাই মোক ক'বা এটা বস্তু কি এতিয়ালৈকে যিমানখিনি পলিচিছ ব্ৰিটিছে আনিছিলে ন দে ৱেৰ মষ্টলি ফৰ কণ্ট্ৰলিং দ্য ইষ্ট ইণ্ডিয়া কোম্পানী অনলি বুজি পাই আছা ইণ্ডিয়াৰ কাৰণে সিহঁতি তেনেকৈ একো ল' বনোৱা নাছিলে বাট সেই প্ৰচেছটোৱে কমপ্লিটলি বদলি যায় আফটাৰ দ্য ইভেণ্ট অফ 1857 বুজিছা তো সেইকাৰণে মই কওঁ কি 1857 পিছত এটা কমপ্লিট ডিফাৰেণ্ট হিষ্ট্ৰী আছে 1857 আগত এটা কমপ্লিট বেলেগ ষ্টৰি এটা চলি আছিলে ঠিক আছে লেটছ লুক এট নাও দ্য চাৰ্টাৰ এক্ট অফ 1853 চাৰ্টাৰ এক্ট অফ 1853 it separated the legislative and executive functions of the Governor General's Council. Now what is this? Now এটা তোমালোকে মোক কোৱা কি আগতে ব্ৰিটিছ ক্ৰাউনে এটা হেডেকৰ লগত ডিল কৰিব লগা হৈছিল দ্যাট ইজ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী এতিয়াতো ইষ্ট ইণ্ডিয়া কোম্পানী ইজ আউট অফ দ্য পিকচাৰ এতিয়া কাৰ হাতত আছে পাৱাৰবিলাক এতিয়া পাৱাৰ আছে ডাইৰেক্টলি আণ্ডাৰ দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া হি ইজ দ্য মষ্ট পাৱাৰফুল পাৰ্চন ঠিক আছে এতিয়া গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াৰ কিন্তু এটা বস্তু নাই কি নাই তাৰ এটা লেজিছলেটিভ কাউন্সিল নাই তাৰ আছে এক্সিকিউটিভ কাউন্সিল বেচিকলি তাৰ আছে কোনখিনি মানুহে এক্সিকিউট কৰিব পাৰিব লছখিনি লেজিছলেটিভ পাৱাৰ্ছ গোটেই তাৰ আণ্ডাৰতে আছে বাট এতিয়া চিন্স তোমালোকে মোক কোৱা কি হি ইজ নাও দ্য মষ্ট ইম্পৰ্টেণ্ট পাৰ্চন ইন ইণ্ডিয়া তাৰ ইমান টাইম আছে নেকি কি বহি পেলাই লছ বনাই থাকিব অৱশ্যে টাইম নাই তো সি কি কৰিলে এটা লেজিছলেটিভ কাউন্সিল বনালে দ্য ব্ৰিটিছ ক্ৰাউন গেভ হিম দি পাৰ্মিশ্যন কি বিকজ গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ইজ ডাইৰেক্টলি আণ্ডাৰ ব্ৰিটিছ ক্ৰাউন ৰাইট বিকজ কি হয় আমি ইণ্ডিয়া এতিয়া নাও ইজ অফিচিয়েলি কলনি চেণ্ট্ৰেলাইজেশ্যন ইজ কমপ্লিট তো ব্ৰিটিছ ক্ৰাউনে গভৰ্ণৰ জেনেৰেলক পাৰ্মিশ্যন দিলে কি তই এটা লেজিছলেটিভ কাউন্সিল বনা ঠিক আছে এই লেজিছলেটিভ কাউন্সিলটোৱে লজ বনাব এক্সিকিউটিভ কাউন্সিলটোৱে লজ ইমপ্লিমেণ্ট কৰিব তো সেইকাৰণে চোৱা ইটছ ছেপাৰেটেড দ্য লেজিছলেটিভ এণ্ড এক্সিকিউটিভ ফাংচনছ বেচিকলি লেজিছলেটিভ কাউন্সিল ৱাজ ক্ৰিয়েটেড এণ্ড এক্সিকিউটিভ কাউন্সিলটো ৱাজ অলৱেজ দেয়াৰ এক্সিকিউটিভ কাউন্সিলটো আগৰ পৰাই আছিলে তাৰ লগতে তাক দিলে এটা লেজিছলেটিভ কাউন্সিল ঠিক আছে তাৰপিছত 6 মেম্বাৰ্ছ এই 6টা মেম্বাৰ সিহঁতি এড কৰিলে টু দি লেজিছলেটিভ কাউন্সিল এণ্ড এক্সিকিউটিভ কাউন্সিলতো অলৰেডি 4টা মেম্বাৰ আগৰ পৰাই আছিলে হয়নে নহয় তাৰ লগতে কি কৰিলে অ'পেন কম্পিটিশ্যন ফৰ চিভিল ছাৰ্ভিচেছ ৱাজ ইণ্ট্ৰডিউচ যোনটো আইডিয়া সিহঁতি 1833 লৈছিলে কি আমি এটা অ'পেন এক্সামিনেশ্যন পাতিম ফৰ দ্য চিভিল ছাৰ্ভিচেছ অফিচাৰ্ছ সেইটো ফাইনেলি কমপ্লিট হয় 1853 কি কমপ্লিট হয় কি আমি এতিয়া চিভিল ছাৰ্ভেণ্ট অফিচাৰ্ছখিনিৰ কাৰণে এটা অ'পেন কম্পিটিশ্যন পাতিম ঠিক আছে তাৰপিছত এই নৰ্মেলি চাৰ্টাৰ এখন তাতে শেষ হৈ যায় বিকজ কি হয় 20 বছৰ পিছত এইটো আকৌ ৰিভাইজ হ'ল হয়নে নিয়ম মতেতো 20 বছৰ পিছত এইটো বস্তু আকৌ ৰিভাইজ হ'ল হয় কিন্তু বেচিকলি কি হয় সিহঁতি কি জানে কি 1857 সিহঁতৰ লগত কি হ'ব গৈ আছিলে সিহঁতৰ একো আইডিয়া নাছিলে এই বস্তুটোৰ ওপৰত তো বেচিকলি দিছ ইজ ন'ন এজ দ্য লাষ্ট চাৰ্টাৰ এক্ট is known as the Charter Act of 1853.
তো বেসিক্যালি তোমালোকে কি বুজিলা এতিয়া আজি আমি এইটো বুজিলো কি যিমানবোৰ পলিচিছ আছিল ব্ৰিটিছ পলিচিছ আছিলে ইণ্ডিয়াত 1857 আগলৈকে কেনেকা আছিলে ইট ৱাজ বেসিক্যালি টু কন্ট্ৰোল দ্য ব্ৰিটিছ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী কন্ট্ৰোল কৰিবৰ কাৰণে ব্ৰিটিছ ক্ৰাউনটোৱে বেলেগ বেলেগ পলিচিছ আনিছিলে টু কন্ট্ৰোল এণ্ড লিমিট দ্য পাৱাৰ অফ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী এণ্ড কেনেকৈ সিহঁতি বেলেগ বেলেগ পলিচিছ দি পেলাই বেলেগ বেলেগ এক্টছ আনি পেলাই ইষ্ট ইণ্ডিয়া কোম্পানীক নিজৰ আণ্ডাৰত কণ্ট্ৰল কৰিছিলে বুজি পালা এণ্ড দেন 1857 যেতিয়া হৈ যায় ন এই গোটেই পলিচিছবিলাক কমপ্লিটলি শ্বিফ্ট হৈ যায় বুজি পাইছা বিকজ ব্ৰিটিছে গম পায় কি ইণ্ডিয়াত এনেকৈ নহ'ব ইণ্ডিয়াত এনেকৈ নচলিব ইণ্ডিয়াৰ মানুহখিনিক ন আমি কণ্ট্ৰল কৰিব লাগিব যদি ইণ্ডিয়াৰ মানুহখিনিক আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ ন আমাক সিহঁতি ধুই পেলাব বুজি পাইছা তো বেচিকেলি সেইকাৰণে ব্ৰিটিছে কি কৰে 1857 পিছত যোনবিলাক ব্ৰিটিছ পলিচিছ হয় ন সেইবোৰ বহুত বেলেগ হয় সেইটো কাৰণে মই কৈ আছোঁ কি তোমালোকক হেল্প লাগে কি হিষ্ট্ৰী মই কৈ আছোঁ কি ট্ৰেডিশ্যনেল ৱেত যদি তোমালোকে পঢ়া এতিয়া তোমালোকে এই গোটেইকেইটা চাৰ্টাৰ এক মানুহৰ নৰ্মেলি কয় কি পঢ়োতে বোলে বহুত টান মনত নাথাকে পাহৰি যায় ক'ত কি আছিল কনফিউজ হৈ যায় কনফিউজ হোৱা একো কথাই নাই গোটেইকেইটা চাৰ্টাৰ এক দেখোন এটাৰ লগত এটা লিংক খায় ৰেগুলাৰিং এটা কাহানী নিচিনাকৈ আমি যিখন আজি পঢ়িলোঁ বুজি পালা তো দিছ ইজ ৱাই ইউ নিড হেল্প এণ্ড সেইকাৰণে চিভিল ছাৰ্ভিচে তোমালোকৰ কাৰণে লৈ আহিছে প্ৰথমটো আমি তোমালোকৰ কাৰণে লৈ আহিছোঁ স্মাৰ্ট বুকছ ঠিক আছে ইনফৰ্মেশ্যনখিনি তোমালোকে ক'ত পাবা বিকজ মই বাৰে বাৰে কওঁ কি APSCত কি হয় APSC হওক বা UPSC হওক তোমালোকে নিজৰ ৰিচোৰ্চেছখিনি বহুত লিমিটেড ৰাখিব লাগে বুজি পাইছা ৰিভিজন ইজ মোৰ ইম্পৰ্টেণ্ট দেন গেডাৰিং আ লট অফ ৰিচোৰ্চেছ সেইটো সদায় মনত ৰাখিবা লেছ ইজ মোৰ দেৰ ইজ এ টাৰ্ম লেছ ইজ মোৰ যিমান কম ৰিচোৰ্চেছ বা তোমালোকে পঢ়িবা সেই ৰিচোৰ্চটো তোমালোকে জাষ্ট এইটো মেক শ্যোৰ কৰিবা এইটো লোৱা বেলেগ লোৱা তোমালোকৰ কথা ইউ আৰ স্মাৰ্ট এনাফ টু ডিচাইড বাট মই জাষ্ট এটা বস্তু কৈ আছোঁ প্ৰমোশ্যনৰ কাৰণে কৈ আছোঁ কি তোমালোকে ডিচাইড কৰা কোনটো লাগে বাট মই সদায় ক'ম কি নিজৰ ৰিচোৰ্চেছখিনি বহুত লিমিটেড ৰাখিবা কনচাইজ ৰাখিবা যাতে তোমালোকে সেইটো বস্তু লাগাতছে বেছি ৰিভাইজ কৰি থাকিব পাৰা যিমান ৰিভাইজ কৰিবা সিমান ব্ৰেইনত থাকিব সিমান মাথাত থাকিব এণ্ড সিমান তোমালোকে এক্সেল কৰিব পাৰিবা ইন দ্য এক্সাম তো আমি বেচিকেলি তোমালোকৰ কাৰণে 17খন স্মাৰ্ট বুক লৈ আহিছোঁ তাকে তোমালোকক কনচাইজ ৱেত মই নিজে ছুপাৰভাইজ কৰিছোঁ স্মাৰ্ট বুকবিলাক কেনেকৈ অকল পইণ্ট ৱাইজ ফেক্চুৱেল বস্তুত ইমান হেৰি নকৰি কনচেপ্ট প্লাছ ফেক্চুৱেল বস্তু মিলাই পেলাই কেনেকৈ তোমালোকক হেল্প কৰিব পাৰোঁ তাৰ কাৰণে আমি লৈ আহিছোঁ স্মাৰ্ট বুকছ ঠিক আছে প্লাছ তাৰ লগতে আমাৰ ADREৰ এটা কোৰ্চ চলি আছে যোনবিলাক মানুহে ADRE এক্সামটো দিব খুজি আছে সিহঁতৰ আমাৰ এক্সপাৰ্ট ফেকাল্টিজবিলাকে গাইড কৰিব তোমালোকক ADRE কেনেকৈ এক্সেল কৰিব লাগে তাৰ লগতেতো আমাৰ APSC কোৰ্চ চলি আছে যোনবিলাকে এইবাৰ প্ৰিলিমছ কালি আমাৰ প্ৰিলিমছৰ ৰিজাল্টছ আহিছে তো প্ৰিলিমছৰ ৰিজাল্ট যোনে কোৱালিফাই কৰিছে সিহঁতি আমাৰ মেইনছ ক্ৰেছ কোৰ্চটো জইন কৰিব পাৰা এটা আমি 50 ডেজৰ আণ্ডাৰত কেনেকৈ তোমালোকক মেইনছ ক্ৰেক কৰিবৰ কাৰণে হেল্প কৰিব পাৰোঁ তাৰ ডিছকাশ্যন ভিডিঅ' এটা অলৰেডি আমাৰ ইউটিউব চেনেলত লাইভ আছে সেইটো তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বা ভিডিঅ'টো চাই ল'বা তাৰ লগতে আমাৰ অলৰেডি এটা ফাউণ্ডেশ্যন আৰু মেইনছ ফাউণ্ডেশ্যন বেটছ চলি আছে য'ত আমি তোমাক হেল্প কৰিম আমাৰ ফেকাল্টিজবিলাকে মই তোমাক নিজে হেল্প কৰিম কি কেনেকৈ আমি এই ছাবজেক্টছবোৰ ইণ্টাৰেষ্টিং কৰি পেলাই কনচেপ্টত আমি বুজিব পাৰোঁ যাতে মই বাৰে বাৰে এটা কথা কওঁ কি এইটো এক্সাম ন অকল পাছ কৰিম বুলি নপঢ়িবা ঠিক আছে তোমালোকে যে ইমান ইনফৰ্মেশ্যন পঢ়ি আছা ন কিয় পঢ়ি আছা এক্সামটো পাছ কৰিবৰ কাৰণে এক্সামৰ পিছত চব পাহৰি যাবা কি লাভ হ'ল পঢ়া এইটো কাৰণে যাতে তোমালোকে কনচেপ্টবোৰ শিকা এণ্ড ডেট হেল্পছ ইউ ঠিক আছে ট্ৰাই টু টেক দ্য নলেজ ঠিক আছে অকল ফেক্চুৱেল পৰীক্ষাত বহিম মুখস্থ মাৰিম লিখি আহি যাম পাছ হ'লে হ'লোঁ নহ'লে নাই সেনেকৈ নপঢ়িবা ইমান যে কষ্ট কৰি আছে তাৰ কিবা এটা লাভ হ'বতো লাগিব ন মই বাৰে বাৰে কওঁ এইটো এক্সাম তোমালোকে যে ইমান পঢ়ি আছা তাৰ কি লাভ আছে যদি তোমালোকে পিছত কোৱালিফাই নকৰা সেই নকৰা তোমালোকে কোৱা কি এই ইমান টান আছিলে কি আছিলে একো টান নহয় জাষ্ট ইউ নিড এ প্ৰপাৰ ষ্ট্ৰেটেজি এণ্ড ইউ নিড এ প্ৰপাৰ হেল্প ঠিক আছে তোমালোকে যদি সেইটো বস্তু কৰিব পাৰা তোমালোকে এই এক্সামটো ইজিলি ক্লিয়াৰ কৰিব পাৰিবা ঠিক আছে তো সেইটো কাৰণে মই তোমালোক কওঁ কাম টু আছ ইফ ইউ নিড হেল্প উই আৰ ভেৰি অলৱেজ দেয়াৰ টু হেল্প ইউ তাৰ লগতে তোমালোকে নিজে পঢ়া কনচেপচুৱেলি বস্তুবিলাক বুজিব ট্ৰাই কৰা মেক ছাবজেক্টছ ভেৰি ইণ্টাৰেষ্টিং পঢ়া বস্তুটো ব'ৰ হ'ব নালাগে পঢ়ি পেলাই এনেকুৱা হ'ব নালাগে কি আমি ব'ৰ হৈ গ'লোঁ পঢ়ি পেলাই সেইটো কেতিয়াও হ'ব নালাগে এভৰিথিং ইজ ভেৰি ইণ্টাৰেষ্টিং বুজিব ট্ৰাই কৰা কি আচল বস্তুটো কি হৈছিল সেইকাৰণে মই তোমালোক আজি কৈছোঁ কি মডাৰ্ণ হিষ্ট্ৰী কমপ্লিট এটা বেলেগ এটা হিষ্ট্ৰী আছে যোনটো আমাক নপঢ়ায় বা যোনটো কিতাপতে নাই সেই হিষ্ট্ৰীটো মই তোমালোকৰ লগত ডিছকাছ কৰিম তো ইউ আৰ ভেৰি ৱেলকাম টু জইন আছ ইন দিছ জাৰ্ণি উই আৰ ভেৰি হেপী টু জইন দিছ জাৰ্ণি উইথ ইউ ঠিক আছে ফ্ৰম CSAP IAS একাডেমি তো আজি আমি এটা ফাৰ্ষ্ট ক্লাছ কৰিলোঁ এণ্ড উই উইল কণ্টিনিউ দিছ ছিৰিজ এই গোটেই ছিৰিজটো আমি কণ্টিনিউ কৰিব ট্ৰাই কৰিম আমাৰ তোমালোকে কোৰ্চটো জইন কৰিব পাৰা কণ্টেক্ট কৰিব পাৰা কেনেকৈ তুমি আমাৰ লগত জইন কৰিব পাৰা ঠিক আছে অ'কে তো দিছ ৱাজ দ্য ফাৰ্ষ্ট ক্লাছ ফৰ টুডে থেংক ইউ এণ্ড চাইনিং অফ ফ্ৰম টুডে ফ্ৰম CSAP IAS একাডেমি